স্বাগতম জানাইছো মুখামুখিলৈ আৰু আৰম্ভ কৰিছো আজিৰ অনুষ্ঠান। আৰু আজিৰ মোৰ সৈতে এজন বিশেষ অতিথি আছে, মোৰ সৈতে আই পি এছ আনন্দ মিশ্ৰ ডাঙৰীয়া আছে। মিশ্ৰ ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছো। আনন্দ মিশ্ৰ ডাঙৰীয়া সকলোৰে পৰিচিত অসমৰ আৰক্ষীৰ এজন জ্যেষ্ঠ বিষয়া, জনপ্ৰিয় বিষয়া আৰু দীঘলীয়া সময় ধৰি অসম আৰু মেঘালয়ত কাৰ্যনিৰ্বাহ কৰিছে। 2011 চনৰ ভাৰতীয় আৰক্ষী সেৱালৈ নিৰ্বাচিত বিষয়া, ইণ্ডিয়ান পাব্লিক ছাৰ্ভিচ কমিশ্যন লোকসেৱা আয়োগৰ পৰা নিৰ্বাচিত হৈছিল আৰু প্ৰশিক্ষণ সামৰি 2013 চনত যোগদান কৰিছিল মেঘালয়ত আৰু তাৰ পৰা 2017 চনলৈকে মেঘালয়ত সেৱা কৰি আগবঢ়ালে। আৰু 2013 চনৰ পৰা এই মেঘালয়ৰ পৰৱৰ্তী কালচোৱা অসমত কাৰ্যনিৰ্বাহ কৰি আছে। অসম মেঘালয় এটা কেদাৰ, সকলোৱে জানে। অসমৰ বিষয়াসকল মেঘালয়ত আৰু মেঘালয়ৰ বিষয়াসকল অসমলৈ এটা কেদাৰ হিচাপে সলনি হৈ থাকে। আৰু এই সময়ছোৱাত অসম আৰক্ষীৰ বিভিন্ন জিলাৰ দায়িত্বকে ধৰি কেইবাটাও গুৰুত্বপূৰ্ণ দায়িত্বত আছিল, কেইবাটাও বিষয়ত চৰ্চা আহিছে। তাৰ ভিতৰতে প্ৰথম মই পৰিচয় দিওঁতে কৈছোঁ যে আই পি এছ বিষয়া আনন্দ মিশ্ৰ। কিন্তু এতিয়াৰ পৰা যিকোনো এটা মুহূৰ্তত মই ক'ব লাগিব যে অৱসৰপ্ৰাপ্ত বা প্ৰাক্তন আই পি এছ বিষয়া, কাৰণ 16 জানুৱাৰীৰ পৰা কাৰ্যকৰী হোৱাকে পদত্যাগ পত্ৰ দাখিল কৰিছিল। কিন্তু 16 জানুৱাৰী তাৰিখে চৰকাৰৰ পৰা পদত্যাগ পত্ৰ গ্ৰহণৰ এই যি নিৰ্দেশ আছিল, এই নিৰ্দেশ প্ৰকাশ পোৱা নাই। কিয়নো আই পি এছ বিষয়াসকলৰ যি পদত্যাগো এটা দীঘলীয়া প্ৰক্ৰিয়া, বা আই পি এছ বিষয়াসকলে কাম এৰিব বিচাৰিলেও অতি দীঘলীয়া প্ৰক্ৰিয়া। ৰাজ্য চৰকাৰৰ, তাৰপাছত কৰ্মচাৰী প্ৰশাসন বিভাগ, ভাৰত চৰকাৰ পাৰ্চনেল ডিপাৰ্টমেণ্টলৈকে এক দীঘলীয়া জটিল যাত্ৰা পথ, আৰু তাৰপাছতহে এই অনুমতি আহে। ইয়াত আচলতে এই পথ সহজতে বা এৰো বুলিলে এৰিবও নোৱাৰি। তথাপিতো এটা গুৰুত্বপূৰ্ণ কথা, কেইবাটাও বিষয় চৰ্চাত আছিল। প্ৰথম কথা, ৰাজনীতি কিয় এৰিব ৰাজনীতিলৈ যাব বিচাৰিছে নেকি আই পি এছ এৰি? দ্বিতীয় কথাটো হ'ল যে অসমত কাম কৰি কেনে পালে? তৃতীয় হ'ল যে ভৱিষ্যত জীৱনৰ পৰিকল্পনা কি? আৰু সৰ্বশেষত কথাটো হ'ল যে ইউ পি এছ চিৰ জৰিয়তে এনেদৰে অসমলৈ আহিলে আৰু অসমত আহি দীঘলীয়া সময়ছোৱা কাৰ্যনিৰ্বাহ কৰিলে, আৰু ইউ পি এছ চিৰ বাবে অসমৰনো যুৱক যুৱতীসকলে কেনেদৰে আগবাঢ়িব পাৰে, সেই ধৰণৰ কথা বতৰা পাতিম। কিন্তু মই প্ৰথমতেই আপোনাৰ ওচৰলৈ আহিছোঁ। মোৰ প্ৰথম প্ৰশ্ন আপোনাৰ কাৰণে যে আপুনি ইতিমধ্যে কৈছে যে ৰাইজৰ সেৱা কৰিব বিচাৰিছে, কিন্তু ৰাইজৰ সেৱা আপুনি কেনেধৰণে কৰিব? দাতব্য অনুষ্ঠান, চেৰিটেবল কিবা কৰিব, এন জি অ' কৰিব নে ৰাজনীতি কৰিব? কেইবাটাও চৰ্চা হৈছে, মই প্ৰথমতে আপোনাক স্বাগতম জনাই সুধিব বিচাৰিছোঁ যে আপুনি ৰাইজৰ সেৱা কোনটো পথেৰে ল'ব? ৰাইট, প্ৰথমতো থেংক ইউ সেইটো চান্সৰ কাৰণে, আৰু এটা ইউনো এটা মুখামুখি কথা পাতি দিয়াৰ অপৰচুনিটিৰ কাৰণে। ৰাজ্যৰ সেৱাটো মই এজন আই পি এছ অফিচাৰো কৰি আছিলোঁ, সেইটো নহয়, আৰু গোটেই মানুহ কৰে, তাৰ কাৰণে কোনো বিশেষ পদবী বা পদ নালাগে। আৰু মোৰ যি বিচাৰটো আছে এতিয়া, কি দুটা কাৰণ আছে। এটা প্ৰথম হ'ল কি মই ক'ত কাম কৰি আছোঁ, ৰাইট? তো এটা ডাঙৰ মোৰ ভুল, য়ুথ মই এটা আমাৰ ভাৰতৰ এটা প্ৰান্তত দিছোঁ, ইউনো লাইক নৰ্থ ইষ্ট ইণ্ডিয়াত। আৰু নাও দ্য আই বিলিভ কি মই নাও লাইফৰ যিটো একশ্যনেবল পাৰ্ট, তাত মে বি ইন দ্য লাষ্ট ফেজ অফ লাইফত আছোঁ, য'ত মানে আমি এটা অলপ য়ুথ আছে এতিয়াও সেইটো মানুহ, আৰু এতিয়া অলপ এনাৰ্জি আছে আৰু কাম কৰিব পাৰোঁ। তো সেই পাৰ্টটো মই দিব বিচাৰোঁ বেলেগ ছাইড অফ দ্য কাণ্ট্ৰি। তো সেইটো ভাবি লৈ মই এটা যিটো ক'লোঁ জাগাৰ, ইউনো চেঞ্জ অফ প্লেচ, সেইটো লাগে। আৰু ছেকেণ্ড হ'ল কি যে স্ক'প অফ ৱৰ্ক আছে ইয়াত, মানে কি বহুত ঠিক আছে, এইটো আই পি এছত বা থাকিলেও এটা কামৰ এটা স্ক'প আছে, এটা জুৰিছডিকশ্যনৰ কথা থাকে। বাট যি প্ৰব্লেমছ আছে এইটোতো মতলব কাহি বি হ সকতা হে, কোনো জাগা আছে। মোৰ স্পেচিয়েলি যিটো এট্ৰেক্ট কৰে কি বিহাৰৰ, বিকজ আই কাম ফ্ৰম বিহাৰ। আৰু বিহাৰ আজি ডেটত এনেকুৱা হৈ গৈছে কি বিহাৰৰ যদি কথা পাতে দিওঁ, চ' দ্য ফাৰ্ষ্ট পাৰ্চেপশ্যন ইজ এ নেগেটিভ পাৰ্চেপশ্যন। এণ্ড এজ এ বিহাৰী মই যিটো শুনো, বা মোৰ যোনেকৈ ৰিলেটিভছ আছে, ভাই বন্ধু আছে, য'তো আছে, and they have also been telling ki no when they say je jetia koy ki ami bihar pora ho to eta manu prothome eta biased opinion dhori loy ki mane ki acha ei na alop negative characteristics tar loge jodito kori diye to hetu karone bihar should not be blamed for it recent maybe 20-30 years of recent bihar jitu hoise hetu unfortunately etia present day definition of ahi goise to mo hetu na koy ko mai ajivan change kori dim bihar goi ba at least next 30 বছৰ যিটো আছে সেইটোৰ কাৰণে মই কাম কৰিব পাৰোঁ। চ' আই বেচিকেলি ৱান্ট টু ৱৰ্ক ইন বিহাৰ, এটা ডাঙৰ পপুলেশ্যনৰ লগত কাম কৰিব পাৰোঁ, এটা সীমাবদ্ধ তৰিকাত কাম কৰিব, মানে অলপমান টান পাইছোঁ এতিয়া কি অলপ কম পপুলেশ্যন কম আছে, আজি কামৰ মোৰ এফেক্ট আছে সেইটো কম আছে। তো সেইটো ভাবি লৈ আই হেভ ডিচাইডেড দেট এটা জবৰ যিটো জুৰিছডিকশ্যন আছে সেইটো এৰি দিয়া, আৰু আই উড লাইক টু ইউনো গেট ইন টু এ ৱাইডাৰ ফিল্ড। তো সেইটোৰ কাৰণে এটা এন জি অ' হ'ব পাৰে, সেইটো কাৰণে এটা ফ্ৰীলান্সিং কৰিলেতো আৰু সৰু থাকি যাম। তো ইট কেন বি এন এন জি অ', ইট কেন বি এন বিগ অৰ্গেনাইজেশ্যন, ইট কেন বি এনি সংগঠন, এণ্ড ইট কেন বি এ পলিটিকেল পাৰ্টি, ইট কেন বি এনিথিং,
বাট ইট হাজ টু বি বিগ মোর এইটো ক্রাইটেরিয়া এটা আছে এটা ডাঙর লেভেলত কাম করে কিন্তু কেবাটা আপনি অপশনস দিছে তার ভিতরতে রাজনীতিও একটা অপশনস লোকসভা নির্বাচন প্রায় পাইছে হি আপনি হয়তো সার্ভিস এরি অসমৰ পৰা যায় মানলে ইলেকশনের অ্যানাউন্সমেন্ট হয়ে যাব মোর এনেকা লাগিছে যদি আপনি হোপফুলি যদি উইদিন 10 ডেজ অর 15 ডেজ আপনি উলাই না যায় তাহলে অ্যানাউন্সমেন্ট হয়ে যাওয়ার সম্ভাবনা আছে নেক্সট 2 উইকসত আৰু ইতিমধ্যে পলিটিক্স করলে সদায় ইলেকশন পলিটিক্স হব লাগিব আপনার কারণে একটা কনস্টিটুয়েন্সি লাগবে এখন কনটেস্ট করব লাগবে কথা ওলাই আছে যে বাক্সার আপনার হোম কনস্টিটুয়েন্সি আর এবার ইলেকশনতে আপনি বাক্সার পৰা প্রতিদ্বন্দ্বিতা করবলে বিচারিছে মানে বিচারাটো এটো নহয় যদি দেখি কি আছে কি এটো এটা মই ভাবো কি এটা আমার বিহারের কারণে দেশের কারণে গার্জিয়ান্স আছে হয় না এটো তো অনাথ হয়ে যাওয়া নাই তো গার্জিয়ান্স আছে যদি এটো আমার যে সোশ্যাল বা পলিটিক্যাল গার্জিয়ান্সর যদি মনত হয় কি মোক কামত লগাব লাগে সো আই এম রেডি উইথ মাই সার্ভিস এটো আছে বাট মই হিটু কোৱা নাই কি মোক হিটু লাগে বা এটো মতলব দেখি অলরেডি মোর লগত একটা ভাল সার্ভিস আছে একটা পোস্ট সব তো হয় মানে ছোড় কে যা রাম সো আই এম নট গোয়িং দেয়ার টু গেট সামথিং আই এম গোয়িং দেয়ার টু গিভ সামথিং তো মেট এজ এ কন্ট্রিবিউটর জয়েন করব বিচার নট এজ অ কি মানে ইয়ে দে দো ও দে দো কনস্টিটুয়েন্সি দে দো মন্ত্রী বানা দো এসব না লাগে মোক কাম লাগে আপ কাম কোন টাইপত কাম দিব বিচারে মোক বা কি টাইপত মোক ইউজ করিব বিচারে তো হিটো আই লিভ ইট টু দ্য গার্জিয়ান্স অফ দ্য সোসাইটি এন্ড গার্জিয়ান্স অফ দ্য কান্ট্রি কি যেনেকুয়া ভাবে এনেকুয়া মই কাম করব কিন্তু যদি টিকেট অফার করে এই ইলেকশনের হ্যাঁ যদি করে আর মই জানো কি কামর যদি অফার করে তো মই তো নিজে সার্ভিস অফার করে আসো তো যে রূপত মোক বিচারে ইউজত করে লওয়ার কারণে আই এম রেডি ফর দ্যাট পলিটিক্যালি যদি আর দুটামান কথা পাতি লো আমি বাকি অসমৰ কথা পাতিম বিশেষত ইলেকশনও আহিছে এই সময়ছোৱাতে আপোনাৰ সমষ্টিটো এতিয়া ৰিপ্ৰেজেন্টেড বাই মানে কেন্দ্ৰত এজন মন্ত্ৰী আছে যিমানৰ সম্ভৱ তাত এজন বিজেপিৰ এজন এমপি মন্ত্ৰী হৈ আছে আপুনিও যদি তাত এটা টিকেটৰ দাবীদাৰ বুলি আমি ধৰো আপোনাৰ সমবয়সৰ আপোনালোকে এজন কনিষ্ঠ তাত নাম কিছুদিনৰ চৰ্চাত আহিছে গতিকে এই 2-3জনৰ ভিতৰত আপুনি ভাবেনে যে আপোনাৰ বাবে এইবাৰ নিৰ্বাচনতে টিকেট পোৱাটো সহজ হ'ব নাই মই সচমে কিছু ভবা নাই মানে এইসব মাথা দিয়া নাই হ্যাঁ জাস্ট আই এম অফারিং মাই সার্ভিস মোর সার্ভিস মানে মই গৈ তাত অভেলেবল হৈছো বিহারত বিহারত তো বহুত বস্তু আছে হয়তো ইউনাইটেড নেশনস মোক পিক আপ করব পারে একটা ডাঙর প্রজেক্টর কারণে আমি তার কারণেও রেডি আছো হয়তো কিছু ভি হো সকতা হ্যায় হ্যায় না তো ইট ক্যান বি পলিটিক্যাল ইট ক্যান বি সোশ্যাল ইট ক্যান বি অর্গানাইজেশনাল বাট মাই অনলি ক্রাইটেরিয়া ইট হ্যাজ টু বি বিগ এতিয়ালৈকে কোনেও অফাৰ কৰা নাই বা এতিয়ালৈকে কোনো কমিউনিকেশ্যন নাই কথা মানে বেলেগ বেলেগ অৰ্গেনাইজেশ্যনছ আছে বেলেগ বেলেগ ছ'চিয়েল অৰ্গেনাইজেশ্যনছ আছে তাৰ লগত কথা হৈছে আৰু মোৰ নিজৰ বেকগ্ৰাউণ্ড যি আছে বা মোৰ ঘৰৰ যি বেকগ্ৰাউণ্ড আছে তাৰ লগত মই কথা আছে যে বাট মই না কম কি কোনো অফাৰ আছে বা এনেকুৱা কিছু নাই কিন্তু হিণ্টছ যেনেকুৱা হৈছে যে ছ'চিয়েল মিডিয়াতো দেখিছোঁ আপোনাৰ ফটো লৈ মেয়া আৰ আহোঁ এনেকুৱা পেজ খুলি যথেষ্ট কেম্পেইন প্ৰচাৰ চলিছে বিশেষকৈ বাক্সাৰত অলপ পলিটিকেলি যেন যাব আপুনি যদিও কথাটো কোৱা নাই এই মুহূৰ্তত আপুনি ছাৰ্ভিচত আছে পলিটিক্সত জইন কৰি দিম বুলি কৈ নিদিয়ে সেইটো আৰু সিমানখিনি আপুনি দেখি ছাৰ্ভিচৰ ইমান দম হ'ব লাগে কি যদি কৰিব লাগে তো কৈ দিব লাগে হ্যাঁ ইমান দম হ'ব লাগে নহ'লে এইসব মানুহ নেতৃত্ব দিব নালাগে ইমানো দম নাই যদি হ্যাঁ তো মই কৈছোঁ কি মই ৰেডি আছোঁ ৰেডি আছে মই নাজানো কালকো বেকুব জেসা লাগেগা না বল দূ হ্যাঁ মে ইয়ে করুঙ্গা ও করুঙ্গা কাল কুছ নেই হুয়া তো ইউ উইল গিভ দিস সেম ফুটেজ অগেন এন্ড সে দেখো কাল ক্যা বোল রা থা আজ ক্যা হো গিয়া আই ডোন্ট ওয়ান্ট টু লুক লাইক আ জোকার দ্যাটস ওয়াই মাই কোয়া নাই আর কো নাই বাট আই এম রেডি কইছো যে আপনি এটো কব না লাগে যে মই লোকসভাত ইলেকশন খেলিমে কিন্তু এটো কব পারে যে মই পার্টি জয়েন করিম বিজেপি ইউ আর জয়নিং বিজেপি নে ইটস নট লাইক দ্যাট ইউ সি আই এম সেইং দ্যাট আই হ্যাভ গ্রেট কনফিডেন্স অপন দ্য লিডারশিপ অফ দ্য কান্ট্রি গার্জিয়ান্স অফ দ্য সোসাইটি মই নিজর সার্ভিস আই কাম ফ্রম আ ফ্যামিলি হুইচ হ্যাজ আ ব্যাকগ্রাউন্ড উইথ সাং ঠিক আছে তো এনেকুয়া আছে তো ডেফিনেটলি মোর যদি আপনি এফিলিয়েশন খুঁজব বিচারে বা মোর মাইন্ডসেট খুঁজব বিচারে ইট উইল অলওয়েজ এফিলিয়েট টুয়ার্ডস দিস পার্টিকুলার অর্গানাইজেশন বাট হিটো মানে হি হওয়া নাই কি মই হিটোর কারণে এরি দিয়ে আসো বা হিটো মোর সোশ্যাল কাম করব বিচার মোর নিজের গাঁও মোর যে জায়গা আছে তাক মই এটা ডেভেলপড হব দিব বিচার আই এম নট সিকিং সামথিং ফর মাই সেলফ মই একটা প্ল্যাটফর্ম খুঁজি আসো যেটুত খড়া হই মই একটা পাবলিক রিসোর্স ইউজ করে একটা পাবলিক ইন্টারেস্টত কাম করব পারো ডাঙর লেভেলত দ্যাটস ইট এটো হল মোর এটো কেনেকা হব এটো দেয়ার আর গার্জিয়ান্স লেট দেম ডিসাইড তেওলোকে ডিসাইড করব আপনি জন্ম বিহারত আপনার শিক্ষা গ্রহণ এডুকেশন হয়েছে পশ্চিমবঙ্গ যিমান সম্ভব কলকাতা আর আর আপনি চাকরি করেছে দীঘলিয়া দিন অসম মেঘালয় তার অসম এটা আপনার শেষ কর্মভূমি এই তিনিখন রাজ্যতো আমি বিহার বাদ দিলো কিন্তু আপনি অসমতো কাম করিব পারিলে হলে একেখিনিয়ে পাবলিক সার্ভিস আইপিএস মানে সার্ভিস এরিও করিব পারিলে হলে কিন্তু মানে বিহার ফার্স্ট প্রায়োরিটি বিকজ আপনার জন্ম রাজ্য নাই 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 ইটস নট লাইক দ্যাট বিহার ফার্স্ট প্রায়োরিটি বিকজ এটা হয় ডেফিনেটলি কি মোর মানে কিউকি মোর বহুত রিলেটিভস আছে তার এটা তো হয় না প্রথম মানুহ হও আমি এটা তো টান থাকিব এটু
তো হিটুর কারণে এটা আছে। দ্বিতীয় হল কি বিহার অ্যাকচুয়ালি নিডস পিপল হু ক্যান মতলব লাই ডাউন দেয়ার লাইফস ফর দ্য ইন্টারেস্ট অফ দ্য স্টেট। মানে মই চাইছো মই নিজে বেয়া পাওঁ যেতিয়া যাওঁ, মানে মানুহ লগত কথা পাতিলে যোনে মানে নিজক নেতা কয় বা যি চায় ও নিজৰ কুৰ্চি লৈ বিজি আছে, নিজৰ পজিশ্যন লৈ বিজি আছে, নিজৰ ইণ্টাৰেষ্ট লৈ বিজি আছে। নো বডি ইজ টকিং অবাউট বিহাৰ, দে টকিং অবাউট এভৰিথিং বাট ইউ নো নট অবাউট দেট। এণ্ড চলিয়ে যদি কোনো কথাও পাতি আছে, এইটো কৰাৰ যিটো কোৱা হয় না কি মনোভাৱটো, মই এজন বিহাৰী ল'ৰা হৈ মই যেতিয়া তাৰ লগত কথা পাতোঁ, মই কেতিয়া মই আপোনাক কৈ আছোঁ নাম তাম নালওঁ কাউক, হাঁ মই মাজত এটা ইণ্টাৰ কাৰ্ডেড ডেপুটেশ্যনৰ কাৰণে এপ্লাই কৰিছিলোঁ। তো যোন ডাঙৰ মানুহ হয় যোগে ছ'চিয়েল লিডাৰশ্বিপ পজিশ্যনত আছে আৰু ছ'চিয়েল লিডাৰশ্বিপ ইউ নো দে ৱান্ট টু এক্সপ্ৰেছ, মই তাক কৈছোঁ কি ভাইয়াজী হমকো তো বিহাৰ আনে কা হে, তো মই ইছকে লিয়ে প্ৰয়াস কৰ ৰহা হুঁ। বোলতে হমছে আৰে কহাঁ আওগে বিহাৰ য়াৰ, খতম ৰাজ্য হে। আই ৱাজ লাইক ৱাট, হি মানুহজনক আই মিন ৱি আৰ ট্ৰাইং ৱি আৰ লুকিং এট হিম দেট হি উইল গাইড আছ, এণ্ড হি মোক কৈছে কি কহাঁ আওগে খতম ৰাজ্য হে, এণ্ড হি মানুহজনক মানে দুনিয়া চাই আছে কি বিহাৰক উদ্ধাৰ কৰি দিব। দেট ৱাজ অ শ্বকিং পইণ্ট ফৰ মি, মই কা বিহাৰ ইয়ে তো নি হোগা, উই হ্যাভ টু, আমি কথা পাতিলে না হব, বহি চর্চা করিলে না হব, আই হ্যাভ টু কাম অন দ্য গ্রাউন্ড, জরুরত হলে হাল উঠাকে খেতি করা পড়েগা, যেমন যেনেকা হব মানে কথার নাই, এতিয়া গ্রাউন্ডত নামি লৈ কাম করবে। মোর নিচিনা যদি পড়া লিখা মানুষ যদি বিহার দিয়ে এরি গেছে, আর আর একটা দুটা এক্সাম্পল আছে, আই হ্যাভ টক টু সাম পিপল ইউ নো ভেরি ওয়েল প্লেসড পিপল ইন সোসাইটি ইন ডিফারেন্ট কমিউনিটিজ, মানে তার লগত সকল কোয়া নেই হ্যাঁ মাইন্ড ইউ একটা দুটা মানুষ আছে। তো মই যেতিয়া তাৰ লগত কথা পাতিলোঁ কি ভাইয়া জি আপ তো ইতনা আচ্ছা কৰিলে সব কুছ নাও কাইন্ডলি কম বেক টু বিহার, বিহার চলিয়ে আপ বিহার বনানে মে মদদ করিয়ে করিয়ে, বলে লগে হুয়া না দো চার লোক হ্যাঁ হি আওয়া কর রহে কাম কর রহে উনকো করনে দিজিয়ে, আপ কোন যাতা হ্যায় জো নিকল গিয়া বিহার সে ওয়াহাঁ কোন যাতা হ্যায়। আর এক বাত বতাতে আপকে ইসকে থ্রু ইউ নো হিন্দি মে বোল রহা হুঁ তাকি মেরে ভাই লোক ভি জানে ইস বাত কো, ইউ নো সবসে গন্দি বাত জো মুঝে লগি ইউ নো কুছ মহানুভাবো কে মুহ সে সুন কে কি ভাই সাহেব জিতনে আচ্ছে লোক থে না ও বিহার সে নিকল গয়ে হ্যায়, जो बचे हुए हैं उनमें कुछ तो नहीं है शायद इसलिए बचे हुए हैं। अब दैट वाज माय पॉइंट कि यार बहुत हो गया ये, यू नो ये जिल्लत नहीं सहेंगे, और हमारे लोग ही अगर ऐसे सोचेंगे तो somebody has to go। तो बहुत जन है जो कि जाके बिहार में वापस काम करें, मैं भी उसमें से एक बनना चाहता हूं जो जाके वहां पर काम, या तो मर मिटेंगे या तो कुछ कर गुजरेंगे यू नो, बट वहीं की मिट्टी में होगा जो होना है। तो दैट इज वन रिजॉल्व विच आई हैव टेकन फॉर माई सेल्फ, और इसलिए ही मैं वहां जाने के लिए आप जो तत्परता दिखा रहा हूं, क्योंकि मैंने देखा कि जो कहीं ना कहीं लोग आके अपने सेल्फ इंटरेस्ट पे आ जाते हैं कि यार इसमें मेरा क्या होगा, एंड देन नो वन इज थिंकिंग अबाउट द प्लेस, एंड आई इमोशनली आई एम कनेक्टेड टू द प्लेस, एंड ये वक्त बताएगा। अभी तो मैं बोल रहा हूँ, आप सुन रहे, सुनने बोलेगा भाई बड़ी बड़ी बातें कर रहा है, ये वक्त बताएगा कि इस आदमी ने जो बोल रहा है ये सच में ग्राउंड में करता है कि नहीं। या तो हम बिहार के लिए कुछ अच्छा बेहतर कर जाएंगे, और या तो उसकी मिट्टी में हम भी यू नो मिल जाएंगे। लेकिन दिस इज हाई टाइम, आई डोंट वॉन्ट टू आस्क पीपल, अब मैं किसी को नहीं बोलता कि भैया तुम भी चलो बिहार में काम करो, दो चार लोगों से सुन लिया मन भर गया, अब हम खुद काम करें पहले, उसके बाद अब बोलेंगे भैया हम तो आ गए छोड़ छाड़ के, आप भी आ जाइए अब करके। हो सकता है दो चार लोग आने को तैयार हो जाए, हो सकता है दो चार लोगों को लगे कि यस बिहार नीड्स यू मोर देन योर फैमिली मे बी और योर पर्सनल इंटरेस्ट जो भी है। आप बड़े होके क्या करेंगे, अगर आप कितने भी बड़े हो गए और बाहर जाके आपके भाई बिरादरी के लोग को गाली सुनने को मिल रहा है, हाँ तो फिर क्या क्या वो बड़प्पन। आप मेरे घर के अपने रिलेटिव से कुछ मैं आपको बताता हूँ, यू नो विच आई गॉट वेरी एंग्री जिटू हुनीसू तद गोई, मैंने दिल्ली था कि एक दो जो ना से यू नो डिस्टेंट रिलेटिव, तो मैं भोजपुरी कथा पाता भाई निजर मानू पाले, तो भोजपुरी बोला भैया का हाल बता रहो, ठीक बात चला चल जाओ, तो कहते हैं अरे भैया भोजपुरी मत बोलिए, क्या बोल रहा है भोजपुरी बोल रहे, मैं कहा क्यों बता रहे सब सुन लेगा, ऐसा लगा मैं कोई गाली दे रहा हूँ क्या, मतलब दिस पर्सन इज अशेम्ड ऑफ स्पीकिंग भोजपुरी। आई मीन दिस हैज द माइंड सेट ऑफ द यंग जनरेशन, हु विल चेंज इट, आमी हकली कथा कई आसो, आमी हकली विचारू हे जगह तो भल चेंज टू कोने करिबो, हु विल गिव देम देयर लाइव्स एंड एफर्ट्स, कोने गो ये बिल्डिंग जो बनो उसका न्यू का ईट कौन बनेगा। अगर बिहार का बच्चा ही नहीं बना, ईमान पढ़ लिख के यूपीएससी क्लियर करके एक जगह पर जाके भैया हमारे आईपीएस हैं, भैया हमारे ये हैं, भैया हमारे जिला में एसपी हैं, तो भैया ने तुम्हारे लिए क्या किया, कुछ नहीं किया। तो मैं इसको इस बात को यू नो तोड़ने के लिए आई वॉन्ट टू गो, आई एम नॉट सेइंग कि एवरीबडी हु हैज क्वालिफाइड शुड लीव एंड कम, नो, बट एटलीस्ट योर कंट्रीब्यूशन हैज टू बी रियल एंड यू शुड बी रेडी टू गो एंड सर्व इन दिस प्लेस। कि हम लोग अगर नहीं, क्यों मैं बताऊं आपको, इट्स नॉट अबाउट ओनली बिहार, यू हैव टू थिंक नेशनली। बिहार जो है एक एक बॉडी में पूरा है ना, उसका आपका मान लीजिए ये हाथ में खराब हो गया, एक हाथ खराब हो गया यू नो, या एक पैर खराब हो गया, या आपका कोई अंग में एक प्रॉब्लम हो गया, तो आदमी को स्वस्थ तो नहीं कहेंगे। तो इस पूरा देश में
जब पूरा जो यू नो देश है उसका एक पार्ट अगर बार बार उस पर प्रभाव यू नो आघात हो कि यार ये चीज पिछड़ा है ये चीज है, तो भारत कैसे, राष्ट्र निर्माण में ये जरूरी है कि बिहार का निर्माण हो। तो दैट इज माय एम एंड हे कारण मैं जब विचार अहम और बिहार दुखन जो चाहूँ सोशियल प्रब्लेम्स को बेसि आनी सोशियल प्रब्लेम्स तो इश्यूज आसे बिहार बेसि आसे जी है एट वेरी मैं भाव जी एट सिम्प्लीफाइड राज्य है बहुत क्लिष्ट ना है कम्प्लेक्स ना है यू नो दैट सिम्प्लिसिटी आसे एट क्लैरिटी बहुत क्लियर तक बिहार क्योंकि एक हिस्टोरिकल कथा आसे तार कारण हेटू माने हेटू न कम बट हिस्टोरिकली बिहार बेसि फेस करिसे क्योंकि जिमान आघात होइसे प्रथम हेटू रास्तात पड़ि जाय तो प्रथम ताकी मारे तो हेकारण इमान आघात पोवार कारणे तात सोशल इश्यूज प्रब्लेम्स कम्प्लेक्सिटीज हिस्टोरिकल बैकवर्डनेस टू इटू बेसिके आहि गइसे और इकोनॉमिक कंडीशन दुखन स्थिति इकोनॉमिक डेफिनेटली देखिए बिहार इज अ बिग रिसोर्सफुल स्टेट डांगोर क्योंकि ह्यूमन रिसोर्स देखले आपने 13 करोड़ पॉपुलेशन या 3 करोड़ पॉपुलेशन तो एटा ह्यूमन रिसोर्स इमान डांगोर आसे डेफिनेटली ग्राउंड रिसोर्स जदि आपने चाय तो तार पोटेंशियल बेसि आसे बेसि आसे किंतु पॉपुलेशन वाइज आर इटू जदि आपने देखे तो पर कैपिटा किमान काम कर दिए तो आई थिंक आसाम इज ग्रेजुअली पिकिंग अप बिहार ग्रेजुअली इट इज नॉट कमिंग अप जेनेको आहिबो लागिसिले इन द आसाम इज ट्राइंग टू गेट इनटू द टॉप 5 एंड बिहार को ऐसे मुख बैकवर्ड राज्य घोषित कर दियो तो आई मीन दिस इज द इट्स अ माइंडसेट और कथा पॉलिटिकल डेवलपमेंट बिहार और अहोमर कंपेयर करले आपने अहोमर ভাল বলি डेफिनेटली आसाम इज लाइक यू नो इट्स गोइंग एट लिप्स एंड बाउंड्स इट कोले तो दुनिया देखी आसे अहोम किमान ভাল करि आसे और बिहारो की हाल होइसे एटु दुनिया देखी बिहार प्रेजेंट पॉलिटिकल लीडरशिप बिहार एसी मिनिस्टर बा दुइटा पार्टी रूलिंग पार्टी जेडीयू आरजेडी अपनार फेथ नाइ ट्रस्ट नाइ क्योंकि आमी काम देखिबो पारा नाइ দেখিছিল প্ৰথম কি প্ৰথমে যেনেকুৱা ইউনো এটা ট্ৰাষ্ট বিল্ডআপ হৈছিলে ইউনো কিবা নীতিশ কুমাৰ এটা লাৰ্জাৰ দেন লাইফ এটা ইমেজো আছিল পেন ইণ্ডিয়া আছিলে ইয়েছ এটা সময়ত হা এটা সময়ত আছিলে বাট নাও পিপল ৱান্ট কি এটা ইউনো দেৰ হেজ টু বি সামথিং মোৰ কিয়কি দেশ পুৰা বহুত ডাঙৰ স্পীডত গৈ আছে তাত বিহার স্পীড ধরব পারা নাই তো এনেক আরো পিছড়া হয়ে যাব এটু হবো পারে নাকি যে রুলিং পার্টির লগত নাই সেন্ট্রাল গভর্নমেন্ট নাই এটু মাইন্ডসেট তো তো জরুরি আছে মই তো আপনাকে ইতিয়াও কলু কি ইফ সামবডি ইজ টেলিং মি কি কাহা হবে খতম রাজ্য হে আর হে মানু যদি রাজ্য চলাবো তো নীতিশ কুমারে কইছিল নাই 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 এটু নাই নাই আর আরজেডি নাই এটু আরজেডি কি আপনি নাই কি আপনি দেখিছে তো ইউ নো ল এন্ড অর্ডার সবসে বড় প্রবলেম ইন বিহার মই নিজে যা যাও আই বিলিভ এজ আ পুলিশ অফিসার মই কই আসো মত মত খড়া হই মোর জেলাত এটা এজনের লগত কথা পাতি আছো বলতা ভাইয়া 8-9 তো মার্ডার হয়ে যাতে তো কই বাত নেই 10 পার করতা তো থোড়া আমরা সিরিয়াস হয়ে যাতে আই মিন দিস ইজ ল এন্ড অর্ডার আপনি কি কব ইউ নো এন্ড অসমত তো ভরিত গুলি লাগিলে আমি সবই হলসল করো এটা মানর এটু তো বলে নাই দ্যাট ইজ ডিফারেন্ট অসমৰ লগত তুলনা নাই ল এন্ড অর্ডার আজি আই বিলিভ ইন্ডিয়াত ল এন্ড অর্ডার অসম যিমান ভাল আছে ইমান বহুত ফিউ রাজ্য হব যেটু এটু মানে এটু ক্লেম করিব পারে কা অসম নিসিনা আমার ল এন্ড অর্ডার আছে ক্রেডিট কার্ড দিব পুলিশ ফোর্সেস অর পলিটিক্যাল লিডারশিপ ইটস আ কম্বাইন্ড এফর্ট এটু এটু পলিটিক্যাল লিডারশিপ যেতিয়া ক্লিয়ার থাকে মেনো যেতিয়া ম্যান্ডেট ক্লিয়ার থাকে আর পুলিশ ক্যাপেবল থাকে তেতিয়াই হব যদি ম্যান্ডেট ক্লিয়ার থাকে পুলিশত ক্যাপেবিলিটি নাই না হব বা পুলিশ ক্যাপেবল আছে ম্যান্ডেট নাই তেতিয়াও না হব দুটা এটা মিলাই দুটা চাক্কা আছে বাট প্রথম যেটু আই আন্ডা ইয়া মুরগি পহলে তো পহলে পলিটিক্যাল মই ভাবো কি যেটু পলিটিক্যাল লিডারশিপ যেটু আছে তার যে ক্ল্যারিটি টু আছে আর ম্যান্ডেট আছে স্ট্রেংথ আছে তার দমত পুলিশ যেটু কাম ভালকে আরো করিব পারে বিহার আমি কও যে স্টেট অফ আইএএস এন্ড আইপিএস ইমান ভাল আপনালোক বহুত উলাই আছে আপনি সক এটা বিহারত অসমৰ পৰা যে আইএএস আইপিএস নাই কিন্তু ইয়াত এতিয়া কিমান কিজন বিহারৰ পৰা উলাই আছে তৃতীয় কথা যে বিহার হল এটা সময়ত সমগ্র ভারত এশিয়া ওয়ার্ল্ডৰ এডুকেশন হাব আছিল যদিও সেইটো 12th সেঞ্চুরির কথা আছিল কিন্তু তাতে বিশ্ববিদ্যালয় আছিলে নালন্দা ইউনিভার্সিটি বিহার আছিল হু রুইন বিহার আপনার মতে বিহারখন কোনে আৰু কোনটো টাইম পিরিয়ডত বিহারখন এনেকৈ ইমান বেয়া করলে রাইট গ্রাজুয়ালি যদি আপনি চাই বিহার তো বেয়ার টাইম তো যেতে আরম্ভ হয়েছে ইট ওয়াজ উইথ দ্য ইনভেশন অফ ইউনো উইথ দ্য দিল্লি সালতানতর টাইম দিয়ে আহি এইটু বিকজ এইটু কালচারাল ব্রেকডাউন তো স্টার্ট করা হল ইউনো তেতিয়া পরাই আই থিঙ্ক কি বিকজ ডিউরিং গুপ্তাস টাইম অলসো হর্ষবর্ধন টাইম অলসো ইট ওয়াজ ফ্লারিশিং এইটু ওনলি আফটার দ্য ইনফ্লাক্স অফ ইউনো দ্যাট দ্য দিল্লি সালতানত অ্যান্ড মুঘল সালতানত তেতিয়া কি হল কি পুরা ন্যারেটিভ টু চেঞ্জ হব আরম্ভ হল এটা ব্যাকওয়ার্ড লুকিং মাইন্ডসেট আরম্ভ হল আর আরো তার লগত এক্সপ্লয়টেশন বাড়ি গল সোশ্যাল ট্যাবুজ বাড়ি গল তো হে সব তেতিয়া পরে আরম্ভ হল আর গ্রাজুয়ালি বাট ওয়েন দ্য ইন্ডিপেন্ডেন্স মুভমেন্ট স্টার্টেড তেতিয়া আপনি যদি ইতিহাস দেখে তেতিয়া বিহার পার্টিসিপেট ভেরি ভেরি ইউনো অগ্রেসিভলি অ্যান্ড উইথ আ ভেরি হাই মোরাল
কিন্তু আকো আফটার ইন্ডিপেন্ডেন্স যেতিয়া আপনি সাবো প্রথম তো ভাল দেখাইছে ইউ নো ইট ওয়াজ লাইক টেকিং আ গুড লিড ঝাড়খণ্ড লগত আছিলে রিসোর্সফুল রিসোর্স আছিলে মিনারেল গুটে আছে হেটু আহিছিলে তার পিছত আপনি সাবো তেতিয়া ইউ নো লেট ইট ইজ আর্লি 90s ওত আহিলই যেতিয়া আকো দে ওয়াজ আ চেঞ্জ ওভার এন্ড ইউ নো থিংস বিকাম ইউ নো ওয়েন্ট অন টু দা আদার সাইড ঝাড়খণ্ডও লাইক 22,000 গৈ আলগ হয়ে গেল তার পিছত একটা বেলেগ মাইন্ডসেট আহি গেল যেতিয়া মানুহ ব্যাকওয়ার্ডনেস মানে এটু আনফর্চুনেটলি মানে নিজক ব্যাকওয়ার্ড প্রুফ করার কারণত লাগি গেল হ্যাঁ কি মই যিমান ব্যাকওয়ার্ড আছো দ্যাটস ভেরি ইম্পর্টেন্ট কি ব্যাকওয়ার্ড যেটো ব্যাকওয়ার্ড আছে তাক রাইটস দিব লাগে ভেরি ট্রু আই সাপোর্ট ইট হে নো আর যোনে ব্যাকওয়ার্ড আছে তাক উলাই আগত লৈ আহিব বাট দিস কে নট বিকাম আ রিজন কি আমি বারবার আজবি যিমান টাইম কৈছো আই এজ এ বিহারী ফিল ব্যাড যিমান কয় মোক ব্যাকওয়ার্ড স্টেটৰ দৰ্জা দি দিও হোৱাট ননচেন্স ইজ দিস Why are you asking yourself backward? Yaar, kaam kara jaye, badha jaye aage, milke hum sab jaan laga denge, aap kaam to batao. Hai na? Why are you asking for bar bar backward state kar do, humko backward state kar do, nije kharaab na lagi bo. To, I feel it bad, to hei karone, I think ki jitu gradual deterioration itiya choli ase. This should change, and tar karone jone young generation ase, alapan notun notun manu ulai se jone ki narrative change kora chestao kori ase. Ar ene kwa bahut jona ahibo itiya gradually, you know. I think even the Bihari people, itu sai ase. ইউ নো কি হতা ফার্স্ট স্টেপটো লওয়ার কারণে সকল না হয় একটা দুটা আহিব লাগে মানুষ তো মেবি যে প্রথম লটটো আহি আছে এটা ঠিক করে হয়তো মই এটা সেই লটত একজন ময়ও থাকো তো দ্যাট ইজ মাই হোল আইডিয়া টু সি চেঞ্জ বিহার ইন আওয়ার লাইফ টাইম আর বিহারের কথা আমি পাতি থাকিম বিহারের কেবাটাও রিলিভেন্ট প্রশ্ন নিশ্চয় থাকবে কারণ এজন বিহারত জন্ম হওয়া ব্যক্তি আজি আহি অসমত আরক্ষীর গুরুত্বপূর্ণ দায়িত্ব আছে কিন্তু আমি অসমৰ কেবাটাও বিষয়লৈ আহিলোঁ অসমত আপনি দীঘলীয়া দিন কাম করলে যদি মই কওঁ যে এই অসমত প্রাইজড মোমেন্ট কোনটো আপোনাৰ আটাইতকৈ ভাল লাগা মোমেন্ট দে হ্যাভ বিন মেনি অ্যাকচুয়ালি ইউ নো এভরি আমি কিবা এটা শুনিম তিনি চাৰিটা প্রাইজড মোমেন্ট দে হ্যাভ বিন এভরিডে প্রাইজড মোমেন্টস আছে ইন ফ্যাক্ট প্রথম তো হল কি যেতিয়া আমার নিজর পুলিশের ভিতরত এটা ইমান এটা ভাল এটা বনভূমি তৈয়ারি হয়েছে ইউ নো দ্যাট ভেরি গুড ৱৰ্ক স্পিৰিট যিটো কোৱা হয় ইউ নো কামৰ এটা যিটো প্ৰফেচনেলিজম যিটো আহিছে এণ্ড বিলিভ মি আই ৱাজ ৱেইটিং ফৰ দিছ থিং টু হেপেন যেতিয়া মই দেখিছোঁ ইউ নো থিংছ আৰ ফলিং ইন লাইন এজ পাৰ ল চলি আছে বস্তু একদম এজ পাৰ প্ৰচেছ প্ৰচেছ মই মানে মই অলপ এক দুবাৰ এটা স্বীকাৰ হৈছোঁ হা বাট মই ভাল পাইছোঁ আই মিন দিছ ইজ ৱাট শ্বুড বি ইট শ্বুড বি লাইক দেট কেনেকুৱা সেইটো এটা মোৰ কাৰণে প্ৰাইজ মোমেণ্ট চিং আছাম পুলিচ টাৰ্ণিং ইন টু ওৱান অফ দ্য মষ্ট প্ৰফেচনেল অৰ্গেনাইজেশ্যনছ আমেজিং ফিলিং মই কৈছোঁ যে আছাম পুলিচ পাৰ্চনেল মই নিজে বহুত প্ৰাইড ফিল কৰিছোঁ এটা পাৰ্চনেল লেভেল য়েছ যদি আপুনি চাই তো আই ৱাজ ভেৰি হেপী মই চৰাইদেউত এছ পি আছিলোঁ ইউ নো আই ৱাজ এছ পি চৰাইদেউ তেতিয়া অলপ যিটো ইউ নো ল এণ্ড অৰ্ডাৰ প্ৰব্লেমছ ষ্টাৰ্ট হৈছিলে আপুনি জানে এটা আন্দোলনৰ টাইমত তেতিয়া ইনিচিয়েলি ইউ নো বস্তুটো বহুত দে অলছো ট্ৰাইড টু ক্ৰিয়েট চাম ৰাকাছ এণ্ড এইটো দেজ আ পুলিচ পাৰ্চনেল মোৰ ডিউটি আছিলে সেইটো ভালকৈ ৰাখা এণ্ড দেন উই এপ্ৰ'চড ইন আ প্ৰপাৰ যিটো চেষ্টা কৰিছোঁ ইউ নো ইন নট ইন আ ভাইলেণ্ট মেনাৰ বাট এটা ভালকৈ এটা বেলেঞ্চড ৱেত আৰু পিপল ৰেছপণ্ডেড ভেৰি ৱেল মই চৰাইদেউ টু চাব আপুনি প্ৰথম দুদিন দিন বা একদিন অলপমান হৈছে তাৰ পিছত চৰাইদেউ ৱাজ দ্য হাব অফ ইউ নো থিংছ এণ্ড তাৰ পিছত মই চালোঁ কি পিপল ৰেছপণ্ডেড ইন ছাচ এ পজিটিভ ৱে মই আই ৱাজ মাই ছেল্ফ প্লেজেণ্টলি ছাৰপ্ৰাইজ কি কুছ ভি মই প্ৰব্লেম নাই হোৱা উচকে বাদ এভৰিথিং ৱাজ চ' গুড এণ্ড ৱেল দেট ৱাজ মাই বিলিভ ইন দ্য পিপল সেইটো কয় না কি তার পিছত মই ভরসা হয়ে গেল কি মানুষ বেকুফ না হয় মানুষ নিজের ভাল বুঝি পায় জাস্ট তাক ট্রাস্ট লাগে কি জনে মানুষ মই কই আছে তার উপর কিমান ভরসা করব পারে দ্যাট ওয়াজ মাই চেঞ্জিং মোমেন্ট আই স্টার্টেড ওয়ার্কিং উইথ পিপল ক্লোজলি মই আরো ক্লোজ হই পিপল লগত এইটো দ্যাট ওয়াজ মাই সেকেন্ড প্রাইজ মোমেন্ট দ্য থার্ড প্রাইজ মোমেন্ট ওয়াজ মাই টেনিওর ইন ধুবরী তেতিয়া গৈ মই একটা এটা এক্সপেরিমেন্ট করিলো যেটা পার্টিসিপেটিভ পুলিশিং তো এক্সপেরিমেন্টটো কি আছিলে মই যিমান হ'ব পাৰিছে এটা কন্ট্ৰল ৰুম নতুনকৈ এটা হেল্পলাইন নম্বৰ ষ্টাৰ্ট কৰিলোঁ আৰু তাৰপিছত মোৰ এক্সেচিবিলিটিটো বঢ়াই দিলোঁ পাব্লিকৰ কাৰণে কি আপুনি যেতিয়া বিচাৰে আহি আপুনি সোমাই যাব পাৰে মোৰ লগত কথা পাতিব পাৰে পাৰ্চনেল নম্বৰ দি দিলোঁ ইউ নো আৰু তাৰপিছত ইমান ইনফৰ্মেশ্যন আহিব আৰম্ভ হৈছে যেতিয়া মানুহ ভৰসা পাইছে মোক ইনফৰ্মেশ্যন দিছে আমি কাম কৰিছোঁ তাৰ ভৰসা বাঢ়ি গৈছে আৰু ইনফৰ্মেশ্যন দিছে আৰু কাম কৰিছোঁ আৰু ভৰসা বাঢ়িছে চ' দে ষ্টাৰ্টেড কামিং টু মি মোৰ আৰু এনেকুৱা এটা ছিষ্টেম ষ্টাৰ্ট হ'ল য'ত এনেকুৱা লাগিল কি মানে আপুনি ক্ৰাইম কথা ভাবিলেও মোৰ লগত খবৰ আহি যায় এণ্ড দেট ৱাজ অল উইদাউট এনি ছিষ্টেম অফ খাবৰী লাল যিটো কয় না চ'ৰ্চ হয় আৰু খাবৰী হয় পিপল বিকেম খাবৰী ফৰ মি এণ্ড দেট ৱাজ সমথিং আৰু মোৰ ভৰসাটো বাঢ়ি গ'ল কি আগৰ পাব্লিকৰ সাথে সচ্চাইছে কাম কৰা যায় নিজৰ পাৰ্চনেল ইণ্টাৰেষ্টটো এৰি দিয়া দে গিভ আমেজিং ৰেছপঞ্চ আৰু দেট ৱাজ তেতিয়া যে ধুবুৰী দিয়া মোৰ ট্ৰান্সফাৰ হ'ল ইউ নো দে ৱাৰ লাইক
And there was well, this upheaval jitu moi salu moi mane 10 kilometer par korar karone moi 3.5 ghonta lagi gol rastat manu hui gaise dhori laise, you know, that was something manu kone thankless job hoy police, that is not a thankless job, mor kone thankless na asile iman thankful asile je manu mor logot they made me feel so grateful, they made me feel so humble. To hitu ma apna kobon waru ki mane what was that feeling uske baad आरु मोर पब्लिकर ऊपर भरोसा बाढ़ी गोल आरु बाढ़ी गोल कि आपनी जदि भाल आसे जदि सच्चा है आप तो मानु हेतु बुझी पाए मानु हेतु पॉजिटिवली रिस्पोंस करे सो दैट वाज वन ऑफ द बेस्ट मोमेंट्स ऑफ माय लाइफ जितु मैं आजीवन चेरिश करिम आता पिछु जति नगावत मैं गोलु तो नगावत जोर पिछत अगेन जितु मैं कोलु पार्टिसिपेटिव पुलिसिंगर कथा माने स्वाली कोई दिया से मोर देवता कोरी आसे वाइफ कोई दिया से मोर हस्बैंड एनेका कोरी आसे मा देवता कोरी दिया से कि मोर लोरा एनेका कामत हुमाई आसे And we started this attack on drugs, you know, and with thankfully with our honorable CM sir, intervention of Tarji Protsahunot. I mean, inekwa dunya kam hola. I mean, that was the perhaps my bhabu golden era, ki inekwa hi ho bola gaya administration, governance, policing. Jo policing was done by people, and we were supporting them. But definitely, in policing, people, the matlab ye nahi hua ki police public dhori, public ko mane pitai bo arambho kori sa, not at all. They became the eyes and ears of police and we became the arms and you know the strength of government to imman bhal kaam hote the nagar pura believe me jetia ma goisilu I remember ki honorable cm sir jetia I to lechre charge koisile saaf saaf ki you are being sent to drugs khatam koribo lage and day one to ekdam mane ki ko mantra loi je ka kamot namilu ekdam dhamadham kaam start hoise to He je at a satisfaction asile tati to anti drugs kaam koriloi that was an amazing feeling atar pichot ultimately je tu mor the greatest satisfaction last satisfaction but maybe not matlab not the least mongkom but still je ta lakhimpurot golu to lakhimpurot joat loge loge man du tin dinot I was given this you know responsibility ki jimani bua son sona ka byapari fake gold er byapari he khatam hobo lage to honorable dgp sir koisile 3 mahor bhitrot koribo lage but saror guidance hoti mari amar saror guidance ar amar jitu jenekua instructions ar guidance hota ami kam 3 dinot khatam hoibo it was like 3 days every, nahi, zero. Everybody yeah, lakhimpur ta hua nai lakhimpur nothing but these guys had shifted out You know, but that to ami edom jiman asile motamoti sob ahi surrender kori dile tetia. You know, so they stopped working there. Eta duta ji tadia phone call logai, taro ami byabostha jene ko lowal lagise etu lowa hoisile. So that was stopped. You know, I could say ki yes, tat Lakhimpur zero hoi gisil last more 10 years. Fake currency? Dute asil fake currency. Fake currency and fake gold. Tadia they because of mind to tati ase. So they always involving to operating this from other parts of the place but tat khatam hoi goi sile tat khatam so that was a satisfaction ki mo olop pichot I was like continuously and moi kom ki amar honorable dgp sir bahut bhal guidance asile tar sir mane leadership ot ami kaam korisilu ar etu jodi khatam hoise sir leadership o kom because he only devised the strategy etu sir koi dile keneka kene koribo lage ami etu execute korisu and thankfully the team also did well And Ami Hokol Mili to that was a very good satisfaction. Moi to come, J Kamur Karne Goisulu, he to complete Korea. Ami Kotapati, Anonobis of Dangoria Murhete, Ase Aru, Ohomer policing army Bukotapati Bulogiase, Dikodindori, Anonobis of Dangoria, Bivino, Kota, Botora, Gotona, Moyu Trek Korisu, Ami Kataman Prosno, Tapon Grim, Kitar Gotelosu at a small beauty. Hadharon Steel Enekoi Pore, Maiton Steel Enekoi Pore. তেওঁৰ ইচ্ছাৰ তেওঁৰ ইচ্ছামতে তেওঁৰ নিৰ্দেশত তেওঁৰ পৃষ্ঠপোষকতাত যদি আচলতে আক্ৰমণটো হোৱা নাই তেওঁ নজনাকে যদি এই আক্ৰমণটো হৈছে বুলি আমি ধৰো তেতিয়া হলেও তেওঁ ৰেছপনছিবল তেওঁ দায়বদ্ধ যে তেওঁ আইন শৃংখলা ৰক্ষা কৰাৰ ক্ষেত্ৰত ব্যৰ্থ হৈছে ৰাজ্যৰ গৃহ বিভাগৰ চূড়ান্ত ব্যৰ্থতা স্বীকাৰ কৰিবলৈ মুখ্যমন্ত্ৰীক দাবী জনালে বিৰোধী ঐক্য মঞ্চই গৃহ বিভাগৰ নরম স্থিতিৰ বাবে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত কংগ্ৰেছক বাধা প্ৰদান কৰাৰ লগতে প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ ওপৰত চলিল আক্ৰমণ সেই ৰাজ্যৰ গৃহ বিভাগৰ দায়িত্ব থকা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক গৃহ বিভাগত থকাৰ নৈতিক অধিকাৰ নাই বুলি দাবী কৰিলে লুৰিণ জ্যোতি গগৈয়ে সেই ঘটনাৰ পাছত অসমত অসম চৰকাৰ আছেনে নাই অসমৰ মুখ্যমন্ত্রী ডাঙরিয়ায় কথায় কথায় যেটা কয়ে থাকে তেও কার্যক্ষম মুখ্যমন্ত্রী তার ফুপুলা স্বরূপটা স্পষ্ট রূপত বহি প্রকাশ হল
এই আক্রমণৰ যোগেদি এটো আসলতে ভাৰতবৰ্ষৰ আটাইতকৈ ডাঙৰ বিৰোধী ৰাজনৈতিক দল কংগ্ৰেছ দলৰ নেতা ৰাহুল গান্ধীক আক্রমণ কৰা নহয়, এটো আসলতে দেশৰ সমগ্র দেশৰ গণতান্ত্রিক বিধি ব্যৱস্থাৰ আক্রমণ। ইপিনে ৰাজ্যত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই হিটলাৰী শাসন চলোৱাৰ অভিযোগ অখিল গগৈ মুখ্যমন্ত্রীর হিটলাৰী শাসনৰ বাবে ঘটনা তদন্ত কৰাৰ বিপৰীতে ঘটনাক অন্য ৰূপ দিবলৈ চেষ্টা চলোৱা বুলি অভিযোগ অখিল গগৈ। যোগেন্দ্র যাদবর নিচিনা ডাঙর পলিটিক্যাল সোশ্যাল অ্যাক্টিভিস্ট আর একটা সময়তে APCC প্রেসিডেন্ট তেখেত সকল থকা একটা প্রসেশনের উপর যেটা এটা দিনের পোহর তেনেকা আক্রমণ হবো পারে। ইয়াত জঙ্গলরাজ বলে কোয়াই নহয়, ইয়াত নিশ্চিতভাবে হিটলারী রাজ বলে কব লাগিব। রাষ্ট্রের মূল দায়িত্ব জনতাক নিরাপত্তা প্রদান করা, সেই নিরাপত্তা প্রদান করার ক্ষেত্রে ব্যর্থ হওয়ার কারণে আমি মুখ্যমন্ত্রী তথা গৃহমন্ত্রী হিমন্ত বিশ্ব শর্মার পদত্যাগ দাবি করেছি। পিছে বিরোধী ঐক্যর এনে অভিযোগের সমান্তরালভাবে রাজীব ভবনত সাব্যস্ত হয় প্রতিবাদী কার্যসূচী। প্রদেশ কংগ্রেসের প্রায় অর্ধ শতাধিক কর্মী সাব্যস্ত করে প্রতিবাদ। এনেদরে দেওবারের দিনট রাহুল গান্ধী আর প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরার উপর চলা আক্রমণের বিরুদ্ধে কংগ্রেসের মিত্র দল সমূহেও সাব্যস্ত করলে প্রতিবাদ প্রকাশ করলে ক্ষোভ। ক্যামেরা পার্সন সঞ্জয় বরার সহযোগত বলেন ভট্টাচার্যর রিপোর্ট, নিউজ 18 নর্থ ইস্ট। রাম মন্দিরৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ কত যে কিমান আয়োজন চলিছিল, সকলোৱে দিনটোক আৰু অধিক বিশেষ কৰি তুলিবলৈ উঠি পৰি লাগিছিল। বিশাল ধূপ জ্বলোৱাৰ পৰা আৰম্ভ কৰি বিশাল চাকি জ্বলোৱালৈকে ভক্তসকলে কৰিছিল সকলো প্ৰকাৰৰ চেষ্টা। ব্যতিক্ৰম নহল অসম, অসমতো চলিছিল দিনটোক বিশেষ কৰাৰ পূৰ্ণ প্ৰস্তুতি। অৱশেষত বহু প্ৰতীক্ষিত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হ'ল। ভগবান ৰামৰ প্ৰতি ভক্তি দৰ্শাই তিনিচুকীয়াৰ হিজুকুৰিত নিৰ্মাণ কৰি উলিওৱা হ'ল দেশৰ ভিতৰতে সৰ্ববৃহৎ দৈৰ্ঘ্যৰ ৰামৰ ফটো সম্বলিত পতাকা। আৰু সেই পতাকালৈয়ে প্ৰাণ প্ৰতিষ্ঠাৰ এই দিনটোত হাজাৰ হাজাৰ ভক্তপ্ৰাণে কৰিলে শোভাযাত্ৰা। কাকপথাৰ ৰাজহুৱা খেলপথাৰৰ পৰা চেলেংকুৰি ৰাজহুৱা খেলপথাৰলৈ উলিওৱা হয় বিশাল শোভাযাত্ৰা। 3 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই পতাকাখন প্ৰায় 10,000 ফুটৰ। হিজুকুৰিৰ হিন্দু মুছলমান যুৱক যুৱতীসকলে বিলি সাজি উলিওৱা পতাকাখনে এই শোভাযাত্ৰাক প্ৰদান কৰে অনন্য মাত্ৰা। সবসে পেলে জয় শ্রী রাম। মে সবে ভাই আর বহনো কো আজ অযোধ্যা মে যে প্রাণ প্রতিষ্ঠা রামলীলা কি হো রহি উসকে ধন্যবাদ দেনা চাহতা হুঁ ও শুভকামনা দেনা চাহতা হুঁ। ও সাথ হি আজ কাকোথার মে 3,000 কিলোমিটার যে ধ্বজ যাত্রা মে লোগো নে হামারা সাথ দিয়া ওর বাকি লোগো নে যে হামে প্রসারণ দিয়া উসকে সবকে লিয়ে ধন্যবাদ সবকো। ভক্তিভাৱত উদ্বুদ্ধ হৈ ৰাম নামৰ ধ্বনিৰে দেশৰ ভিতৰতে সৰ্ববৃহৎ স্বাগতম জানাইছো বিৰতিৰ পিছত। আৰু মোৰ সৈতে আনন্দ মিশ্ৰ ডাঙৰীয়া আছে, IPS আৰু অতি সোনকালে সেৱাৰ পৰা অব্যাহতি বিচাৰি পত্ৰ প্ৰেৰণ কৰিছে আৰু সোনকালে তেওঁ হয়তো যাবগৈ বিহাৰলৈ, সামাজিক কাম কাজৰ সৈতে জড়িত হ'ব, ৰাজনীতিৰ সৈতে জড়িত হ'ব বুলি খবৰ ওলাইছে। আনকি এবাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বুলিও খবৰ ওলাইছে পোনপটীয়াকৈ, যদিও একো কোৱা নাই। ইয়াৰ আগতে আমি সুধিছিলোঁ যে আপোনাৰ জীৱনত অসমত কাম কৰোঁতে গৌৰৱ উজ্জ্বল মুহূৰ্ত কি কি, কিন্তু আমাৰ সুধিছোঁ যে এনেকুৱা কোনো মুহূৰ্ত আছে যে ইয়াত এটা ৰিপেণ্টেশ্যনছ আছে বা আপোনাৰ মনটো বেয়া লাগিব, ভৱিষ্যতলৈও মনত পৰিব যে এইটো নোহোৱা হ'লে ভাল আছিল, এনিথিং লাইক ডেফিনেটলি দেৰ উইল বি নাই নাই দেৰ আৰ নিউমাৰাচ মমেণ্টছ, এনেকুৱা হ'ব, এটা পাব্লিক লাইফত কাম কৰিলে তো সেইটো মমেণ্টছ হ'বই, ইউ ন, তো সেইটো হ'ব। এণ্ড দিছ আই বিলিভ কি সেইটো এটা
পজিটিভ বস্তু হয় মানে কিন্তু সেইটা থাকলে একটা নেগেটিভ থাকলে পজিটিভ টু ইউ নো দ্যাট গেটস অট্রাক্টেড টুয়ার্ডস ডুইং বেটার নাহলে একটা নেগেটিভ চার্জ থাকলে পজিটিভ টু আগবাড়ি নাহলে নেগেটিভ না থাকলে পজিটিভ টু থাকি যাব এক জায়গা তো দ্যাট ইজ ইম্পর্টেন্ট হরু হরু আছে ইমান ডাঙর না হয় ইমান ডাঙর হলে তো মানে কাহা আপকে সামনে বেঠা হতা তো ইসিলিয়ে যে বিত গই ও বাদ গই হ্যাঁ না তো সেই কারণে কোনো এনেকুয়া বেয়া মোমেন্ট নাই বই কেবাটাও মই নিজে জনা কথা আছে প্রথম তার ভিতরে একটা কথা আপনি কইছিল যে চৰাইদেউ এসপি আছিলে মানে এদিন একটা উইন্টার ইভিনিংত মানে চৰাইদেউত বহি আছিল আপনি তার আগে আগে জয়েন করেছে আপনার কনভয় লৈ আহে কনভয় মানুষবোৰে রাস্তাত মানুষবোৰক মারধর করে অত্যাচার নিচিনা একটা সন্ত্রাসের নিচিনা পরিস্থিতি করে পিছত গিয়ে আসুর লড়াক আপনি নি আপনার কোয়ার্টারত টেম্পোরারি একটা কোয়ার্টার আছে তাত মারধর করেছে আসুয়ে চিফ মিনিষ্টার কমপ্লেন দিছে একদম একটা নেগেটিভ ইমেজ তাত আছিল নাই নাই এটো গলত গলত নেরেটিভ হে এটো কম এটো এনেকুয়া একো হোৱা নাই যেটো আপনি কনভয়ের কথা কইছে আনকি ক্যাব অ্যান্টি ক্যাব আন্দোলন করা মানুষ আপনি খুব মানে নির্দয়ভাবে মারধর করেছে এনেকুয়া কথা ওলাইছে নাই নাই এটো নয় হয় হ্যাঁ মই তো আপনি তো চাইছে একটা ভিডিও ইমান কি মোকি ধরি লইছিলে মানে থাপ্পড় মারা নাছিল এজ এ এসপি মোর লগত ভাল ফোর্স আসিলে কিমান অলপমান লড়া আসিলে মই তাক কি কইছো ভাল ভালকে গলে মিল মিলকে উসকো সমঝায়া কি ভাই আই আন্ডারস্ট্যান্ড ইউর ইমোশনস বাট ইউ শুড নট আই ওয়াজ দ্যাট ডে ইন উইথ চিফ মিনিস্টার যিদিনা আসু লড়াই কমপ্লেন দিছিল আপনার বিরুদ্ধে আচ্ছা নি মই না জানো কিমান ফসা কিমান মিছা এটো মন কোন লড়া দিছিলে না দিছিলে মই না জানো বাট দ্য পয়েন্ট ইজ দেখি জিসকা ইন্টারেস্ট হার্ট হোগা ও কমপ্লেন করেগা মই বিজনেস ইন্টারেস্ট হার্ট করেছো বহুজনের মানে পেটত লাত মারিছো এটো মই জানো হ্যাঁ না দ্যাট ওয়াজ ইলিগাল বস্তু যাত মানে পেটত লাত মারা চেষ্টা করছো বা মারিব পারিছো পরা নাই মানে না জানো বাট আই ডেফিনেটলি স্টপ সামথিং ইলিগাল স্পুরিয়াস এন্ড ইলিগাল লিকার ইয়েস ইয়েস হ্যাঁ স্পুরিয়াস ইলিগাল লিকার ইলিগাল কালেকশন হ্যাঁ না ইলিগাল বস্তু মই ধরিম এইটো লই তো মই আই এম নট রিপেন্টেন্স অ্যাবাউট দ্যাট ইউ নো ইফ ইউ ডু সামথিং ননসেন্স আই এম মোর কনসার্নড অ্যাবাউট ইউর স্টেট ইয়ার ইউ শুড বি মোর কনসার্নড অ্যাবাউট ইউর স্টেট হ্যাঁ মোর কি আহে যায় আই ক্যান আরাম সে বাংলা বেঠতা তুমি যো করার করো তো সেটো তো নহব মই যদি এক জায়গা চার্জত আসো এক জায়গার ভাল করার চার্জত আসো তো আই উইল টেক আর কাম করলেই মানুষ বেয়া পায় না করলে তো চোর ভি ঠিক পুলিশ ভি ঠিক পুলিশ আপনার ঘর মে চোর কাম কর রা তো ভাল চলিব দ্যাট ডজ নট মিন কি যদি ক্লাশ হয়েছে মানে দেয়ার আ ক্লাশ অফ ইন্টারেস্ট সেটো মোর ইন্টারেস্ট কি আছে এজ আ এসপি মোর কি ইন্টারেস্ট আছে ল এন্ড অর্ডার বেলেগ মানুষ কি ইন্টারেস্ট আছে সেই জানে দ্যাটস ওয়াই দেট যেটা রুমত বন্ধ করে মারার গলত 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 নেরেটিভ সেটো আমি না করো কেউ না মারিলে পাবলিকত মারো আই এম নট আ পার্সন যে রুমে বন্ধ করকে মারেগা ইউনো তো সেইটো কইলে যি মই করিম পাবলিকত করিম ট্রান্সপারেন্টলি করিম কিন্তু সি আপনাকে একটা লার্নিং এক্সপিরিয়েন্স দিলে নাকি এনে ধরনের কমপ্লেন কিন্তু ধুবুরীত নাইকিয়া হল নাই নাই সেটো হওয়া নাই বিকজ আই গট মানে হয়তো মোর এফেক্টিভনেসটা বাড়ি গেছে তেতিয়া মোক হালকাত লৈছিলে হয়তো কি নতুন নতুন আইছে কথাই শোনা নাই কোন আছে কি আছে ক্যা কর সকতা হ্যাঁ সেটো হয় না মানুষ তো জাজ করে না কিমান তো মোক টেস্ট করে আসলে সেটো হবো পারে পিছত গম পাই গেছে কি করব পারে তেতিয়া ভাবিছে ফালতু লড়কে ফায়দা নেই থোড়া দিন কাহে জানে দো ইসকো তো মই তো বারবার হিটু যত যাও একটা কথা কোঁ কি দেখো ইয়ার মাই আয়া হো মুঝে নেই পাতা মাই কিতনা দিন রহুঙ্গা জিতনে দিন রহুঙ্গা পুলিশিং শুড বি ডান লাইক পুলিশিং আর যেটু করে না কি কনভয় যায় মা কি কনভয় যায় তিনটা গাড়ি থাকে আর কনভয় না মোর লগত জনে যায় দ্যাট ইজ মাই টিম টিম মোর পিএসও না লাগে মোর একটাও পিএসও না হয় আমার ট্রেন্ড পুলিশ অফিসার আই ক্যারি মাই গান অ্যান্ড আই ক্যান প্রোটেক্ট মাই সেলফ যেটু মোর টিম কিউ টিম লাগে মানুষ ভাবে টিম কিউ লাগে টিম লাগে কোনো জায়গায় একটা প্রবলেম হয়ে গেলে মই কি থানাত ফোন করি আহক আহক এসপি খড়া কুছ নি কর পা রা তো এসা এসপি কা ক্যা কাম হ্যায় যে এসপি খড়া হোক গ্রাউন্ড পে কোই কাম নি কর পা রা হে কারণে আই কিপ মাই দিস পোস্ট বা এসপি পোস্ট যেটু আছে তার একটা গম্ভীরতা আছে মর্যাদা আছে কেতিয়াও এসপি কমজোর হবো নোয়ারে আনন্দ মিশ্রা ক্যান বি কমজোর এসপি ক্যান নট বি কমজোর তো দিস যদি আগত মানুষ যদি একটু বেয়া পাব আরম্ভ করে তো মোর ইউনিফর্ম তো নমাই দিও কই দিও মানে লুঙ্গি পেন্দি ঘুরু তেতিয়া ইউনিফর্ম দেখিলে যদি বেয়া লাগে মোর বন্দুক দেখিলে বেয়া লাগে আরে ভাই দিস বন্দুক তো ক্যারি করিব আপনি পার্ট অফ মাই ইউনিফর্ম মোর জোয়া টু যেটু হয় পুলিশ পুলিশ নিচনা যাব না ভাই ইয়ে আপ সমঝিয়ে যে লোক কমপ্লেন করতা পুলিশ কো পুলিশ রহনে দিজিয়ে না হলে আপনি নিজের সিকিউরিটি টু কমজোর করিব কিউ বেসা চৰাইদেউ এখন সেনসিটিভ জিলা আমি রিকুয়েস্ট করিম কোনো সোসাইটিক ইভেন বিহারক মই কই থাকো সেই কারণে কি পুলিশ কো কমজোর মত বানাও পুলিশ কো কমজোর বানানা আপ আপনি মা বহন কে সিকিউরিটি কো কমজোর বানা রে হেটু করিব নালাগে মই পুলিশত না থাকিলেও আই অলওয়েজ রেসপেক্ট পুলিশ এন্ড ইনশিওর দ্যাট পুলিশ শুড বি পাওয়ারফুল ডেফিনেটলি উইদিন দ্য অ্যাম্বিট অফ ল তা প্রসিজিওর প্রসেস মানিব লাগে বাট পুলিশক ইউনিফর্ম কেউ পেঁধা হয় বিকজ ও ভিজিবল হবো ভিজিবল হবো লাগে তো যদি আপনি গাড়ি গই আছে আর ভিজিবলি গই আছে তেতিয়া আপনি কেউ বেয়া পাই আছে
মানে মনত চোর আছে নাকি সেইকাৰণে বেয়া পাইছে ভাল মানুহ কেতিয়াও বেয়া নাপাও মই কৈ আছো আপোনাক যদি আপনি রাম ভগবানের হাতত দেখো ধনুষ আছে ইমান সেনা লৈ গৈ আছে কোনে বেয়া পায় সেইটো চাই রাক্ষসী বেয়া পায় ভাল মানুহ তো বেয়া নাপাব তো সেইটো লৈ কিয় বেয়া পায় মতলব যো জিসকা ধর্ম হে ক্যারেক্টার হে এইটো এনেকা থাকিব দিব লাগে ইয়েস কোন মারধর করিলে অলপ বেশিকে দেখালে দ্যাট শুড বি প্রোটেস্টেড দ্যাট শুড নট হ্যাপেন আর মই জানো মই এইটো করা নাই যদি কারোর লগত বেয়া হয়েছে নিশ্চয় কই গলত কাম করা থা তবে উসকে সাথে বেয়া হয়েছে কিন্তু নগার কৃতি কমল বড়া আসু লিডার তেওঁৰ এনকাউন্টার ফেক এনকাউন্টার আমার না জানো কি পুলিশ ইমান পাওয়ারফুল হব না লাগে যে আপনাদের ফেক এনকাউন্টার করব পিছত গভর্নমেন্টে কম্পেনসেশন দিবলগিয়া হয় না দেখি আব এটো লৈ কথা পাতা তো ঠিক না হব মই এটো কি আছে কি না আছে আই শুড নট কমেন্ট অন দিস থিংস ইউ নো কি বাট হেতু কম কি যে টিম কাম করে আসলে একটু গুড ফেথত কাম করে আসলে এই কারোর লগত কিন্তু ইমিডিয়েটলি আপনি কলে যে তেওঁ ড্রাগস সাপ্লাই লগত জড়িত তব দেখি তেতিয়া যেনেকুৱা আসলে যে ইনফরমেশন হাতত থাকি হেতুতো কথা পাতিম না আপনি আজি গই আপনি ইন্ডিয়ান ফরেন পলিসি ডিসকাস করিব পারে কি নাই আগত কি আসলে আপনি আজি 30 বছর পিছত কেনেকুৱা আমার ভারত 1947 হব কব পারে বাট যেতিয়া আপনি এই জীবনত মানে যেতিয়া আপনি মতলব ইউ নো ইউ ওয়ান্স ইউ ক্রস দ্যাট প্লেস এটা तब का टाइम में तब का सिचुएशन का हिसाब से बात था और अब आने के बाद व्हेन यू स्टार्ट टॉकिंग अबाउट बैक साइड तो तेतिया बहुत वस्तु थाके जेटो एतिया डिस्कस करी पोस्टमार्टम करी लाभ नाई बट एटाई कथा से जेतिया जने जी काम करे गुड फेथ जदि ना थाके तार कोनी इल इंटेंशन थाके कि ता खुजी लो हे लोराटो को मारिबो लागे बा ता যদি এনেকা থাকিলে এটা ডেফিনেটলি বেয়া আই ডু নট সাপোর্ট ইট বাট যদি গুড ইন্টেনশন কোনো কাম করিব গৈছে কোনো কিছু হয়েছে তো সেই কারণে আই ডোট নো যেটো আহিছে আহিছে আই হ্যাভ নাথিং টু কমেন্ট অন দ্যাট বাট মই এতিয়াও এইটো এটাই কথা কম কি আপনি ইন্টেনশনটো চাব লাগে মানুহ কি কি ইন্টেনশন আসলে এন্ড আই হ্যাভ নেভার আ ব্যাড ইন্টেনশন মই কই থাকো ইউনিফর্ম যেটো আছে এটা বহুত রেসপেক্টফুল বস্তু হয় সেইটো জাস্টিসৰ কাৰণে কিন্তু আমি বিচাৰিছিলোঁ মানে যিটো কথা আছিল যে এনকাউণ্টাৰ ক'ৰবাত হয়তো এটা ঘটনা হৈছে কিন্তু ঘটনাটোৰ পিছত আপোনালোকৰ কমেণ্ট যিকেইটা হ'ল সেইকেইটাহে ঘটনাটোক বেছি বেয়া কৰিলে আই ডোন্ট নো মিছআণ্ডাৰষ্টেণ্ডিং কেতিয়াবা ক্ৰছ ফায়াৰিং এনেকুৱা ধৰণৰ ঘটনাবোৰ ডেফিনেটলি এটা অপাৰেশ্যন বা এনেকুৱা ধৰণৰ কথাত হৈ যাব পাৰে সেইটো যি হ'ব বহুত হৈছে লেট আছ নট ডিছকাছ অন দ্যাট হ্যাঁ সেইটো লৈ কথা পাতি লাভ নাই যি মানে যেনেকা আছে গভৰ্ণমেণ্ট হেজ টেকেন এ ষ্টান্স তাৰ লৈ যেনেকা আই নো কৰেক্ট পাৰ্চনেলি আপোনাৰ এইটোক লৈ এটা মই এনেকাও তেতিয়াতো আই ৱাজ কোভিড পজিটিভ আই ৱাজ নট ইনভলভ উইথ দ্যাট ইনচিডেণ্ট হ্যাঁ তো বিকজ আই ৱাজ আপুনি স্পেটত নাছিল স্পেটত নাছিল বিকজ এজ এছ পি আই টেক ৰেছপঞ্চিবিলিটি দ্যাট ইজ দ্য থিং ইউ নো তো সেইটো লৈ মই তো নিজে বেড রিডেন আসো মোক যদি যেনেকা কইছে মই ইমানই তো জানিম হয় না বাট দ্যাটস এ ডিফারেন্ট থিং তো লেট আস নট বাট এটাই বস্তু মই জানো কি আই নেভার হ্যাড আ ব্যাড ইন্টেনশন মোর ইন্টেনশন টু কেতিয়াও বেয়া না আসলে উই ওয়ার ফাইটিং আগেনস্ট ড্রাগস আর যেতিয়া যে টিমও কাম করেছে দে ওয়ার ফাইটিং আগেনস্ট ড্রাগস তার ভিতর গই যদি কোনো ভুল করেছে দে ইজ ডেফিনেটলি দ্য জুডিশিয়ারি দ্য গভর্নমেন্ট আছে সকল তো সেইটো যি ভাল পাবো সেইটো এনেকা করেক্টিভ মেজার্স লব কিন্তু আপনি যেটা নগাঁওলে গল আপনি কইছে ড্রাগসর কথা ধুবুরীত আপনি এন্ট্রি ড্রাগস অনপ ইউথ অলপ ইনভলভ করে পেলে আপনি কাম করবলে আরম্ভ করলে আর ধুবুরীত একটা পর্যায়ে সাকসেস আহিল যদি ধুবুরী খন বড় কমপ্লেক্স নগাঁওলে আহিলে আপনি কেবাটাও এনকাউন্টার করলে ড্রাগস পেডেলার্স এরেস্ট করলে ড্রাগস আপনি উদ্ধার করলে গতি এনেকা ধরনের কেবাটাও ঘটনা হওয়ার পছত এন্ট্রি ড্রাগস যি ক্যাম্পেইনটো পুলিশের সচাকে অসমের ভিতরে একটা স্ট্রং পয়েন্ট হল নগাঁও ডিস্ট্রিক্ট সেইটো সময়ত আৰু এটা ভুল হৈ গ'ল গোটেই দুটা দুটা কেস্কেডিং ইফেক্ট হ'ল এটা হ'ল কি আপোনালোকৰ আপোনাৰ ট্ৰান্সফাৰ হ'বলগীয়া হ'ল বা আপুনি তাৰ পৰা গুচি আহিলে অলপ দিনৰ পিছত আৰু দ্বিতীয় কথা হ'ল ড্ৰাগছ বিৰোধী অভিযানত যিসকল লোক ক্ষতিগ্ৰস্ত আছিল যিসকল লোক আচলতে এই ড্ৰাগছ বিৰোধী অভিযানত চাফাৰ কৰিছিল তেওঁলোকে আপোনাৰ এগেইনষ্টে কেম্পেইন কৰিবলৈ সুবিধা পালে হ্যাঁ ইয়া এক্স্যাক্টলি এইটোতো হয়েছে কারণ ভিজিবিলি মই নিজে দেখিছো এন্টি ড্রাগস লবির ক্যাম্পেইনটো আপনার লগত সমানে স্ট্রং হয়ে গেল দে তো দেখো ইয়া তো বহুত বার কি হয় কি হে একটা অপরচুনিটি ক্রিয়েট করি লয় নিজের কারণে একটা এনেকা করে দিয়ে বা কোনো কা এদেকা কুছু থাকিলে তার হেটু ভজাই লয় হেটু ইনক্যাশ করে তো ইউ নো দে উইল অলওয়েজ ডু এন্ড দ্যাট ইজ হাউ থিংস ওয়ার্ক ইন সোসাইটি তো আমার আমার কামটো হয়তো আরো ভালকে থাকিব লাগে পুলিশক অলপ আরো সচেত থাকিব লাগে নিজের কামটো আরো ভালকে করিব লাগে তো সো দ্যাট দে ডোন্ট গেট অ্যান অপরচুনিটি তো ইট ইজ আ লার্নিং আপনি কব পারে এটা একটা কারণ নগাঁও আজি আজির তারিখ ড্রাগস কাউ স্মাগলিং ফেক গোল্ড ফেক কারেন্সি এবার হাব নিচিনা হয়ে আছে আজিও আছে কম বেশি হয়েছে অপারেশন হয়তো পুলিশে করেছে একটা পর্যায়ে সাকসেস হয়েছে গতি কিন্তু তার শেষ করবলে হলে পুলিশ ফোর্স অল্প সতর্ক হয়ে থাকবে লাগবে আছে বহুত বস্তু আছে আই এম শিওর দে এভরিবডি ইজ ওয়ার্কিং কাম করে আছে হ্যাঁ একটা সবসে আচ্ছা কে হওয়া পাতা এসমে এটা একটু নারেটিভটা ক্লিয়ার হয়ে গেছে আগতে সেইটো লৈ কথাই হওয়া নাই এতিয়া এটলিস্ট পিপল হ্যাভ স্টার্টেড টকিং অবাউট দ্যাট একটা এক্সাম্পল সেট করা হয়েছে আগ বেলেগ বেলেগ জেলায় বেলেগ বেলেগ মানুষ করেছে কি দিস ইজ ডুয়েবল এইটা করে কর সকতে হ্যাঁ
তো আই বিলিভ কি যিমান মানুহ গ্ৰাউণ্ডত আছে সি যি টাৰ্গেটটো আছে বা যি আইডিয়েল এটা হ'ব পাৰে তাৰ কাৰণে কাম কৰি আছে ইউ নো তো এণ্ড আই বিলিভ এই লড়াইটো অলপ ড্ৰন হ'ব কিয়কি 1947 যবছে ভাৰত আজাদ হোৱা তবছে এতিয়া জোৰ ধৰিছে তো ইমান ফটকে মানে ইউনো যোগ চিজ 70-75 চাল মে নি হোৱা হয়তো 7 চাল ভি নি হোৱা উসকা তো লেট আছ গিভ সাম টাইম আই এম শ্যৰ কি আসাম ইজ উইল কাম আপ এজ ওৱান অফ দ্য বেষ্ট ল' এণ্ড অৰ্ডাৰ ষ্টেটছ কিন্তু আপোনাৰ ট্ৰান্সফাৰবোৰ বৰ সোনকালে হৈছে আপুনি চৰাইদেউৰ পৰা ধুবুৰী ধুবুৰীৰ পৰা নগাঁও নগাঁৱৰ পৰা হেডকোৱাৰ্টাৰ আহিল হেডকোৱাৰ্টাৰ পৰা লখিমপুৰ লখিমপুৰৰ পৰা আপুনি আন এটা এছাইনমেণ্ট পাইছিলে আৰু আপুনি এবাৰ মণিপুৰলৈ গ'লো মণিপুৰৰ কাৰণে কিন্তু বৰ সোনকাল হোৱা নাই নে ভেৰি ৰাইট আনি মণিপুৰ এছাইনমেণ্টটো তো লাষ্ট মমেণ্টত আহিল মানে আই হেড অলৰেডি টকড এবাউট দিছ মই অলৰেডি এইটো প্ৰচেছত মানে এইটো ইউ নো অলৰেডি এইটো আমাৰ মানসিকতাটো ক্লিয়াৰো কৰি দিছিলোঁ কি যোৱাটো তাৰ পিছত আহিল মণিপুৰ বা ইটছ অ'কে আই মিন এটা কাম আহিল তাৰ কাৰণে গ'লোঁ মই দেট হেজ এ ডিফাৰেণ্ট ষ্টৰী বাট যে সোনকাল হোৱাটো মই ভাল পাওঁ সচামে মই ভাবোঁ ছমাহৰ বেছি এটা টেনিয়ৰ নালাগে মোৰ কিন্তু হ'ব নালাগে কাৰণ এতিয়া আপুনি এখন ডাঙৰ ডিষ্ট্ৰিক্ট আজি নগাঁও বা যদি লখিমপুৰেই কয় তাত ইমান ডিপ ৰুটেড ক্ৰাইম আছে লখিমপুৰত এইটো গোটেই ফেক কাৰেঞ্চি বা ইমান ডিপ ৰুটেড ক্ৰাইম বৰ্ডাৰিং ষ্টেট বৰ্ডাৰৰ পৰা বহুত ইছ্যু আছে ছয় মাহত আপুনি নাই ইয়েছ ইউ আৰ ৰাইট মই ছমাহেই লাগে বেছি নালাগে ইউনো দুমাহ লাগে দুমাহ লাগে গভৰ্ণমেণ্ট মেণ্ডেটৰী ইজ 3 ইয়াৰ্ছ নাই নাই আছে মই এজ এ পাৰ্চনেল কৈছোঁ পাৰ্চনেল ইউনো কি কি হয় মই যদি কওঁ কি পুলিচত স্পেচিয়েলি আই এম নট টকিং অ্যাবাউট ডিফেন্স পুলিচৰ যদি মই নিজৰ কাৰণে ভাবোঁ আই ফিল গুড আফটাৰ ছিক্স মান্থছৰ পিছত যিমান থাকোঁ মই এক্সট্ৰা লাগে সেইটো কিয়কি দুমাহত আপুনি বস্তুটো যি ইছ্যু আছে ডিষ্ট্ৰিক্ট আপুনি দেখিব পাৰে বুজিব পাৰে ইউনো পূৰা সমাজ মে আজাতা ক'ত ক'ত কি আছে তাৰ পিছত দুমাহ মেক্সিমাম ইউনো ইউ হেভ টু গো আগেইনষ্ট দিছ থিংছ একদম পূৰা ফুল ফ্লেজেড আই টু কণ্ট্ৰল হৈ যাব উইদিন ফ'ৰ মান্থছ থিংছ কণ্ট্ৰল লাষ্ট টু মান্থছ সেইটো কনচলিডেট কৰিব লাগে কি ঠিক আছে পূৰা কণ্ট্ৰল হৈছে তো কনচলিডেট কৰি দিলে চ' ছিক্স মান্থছ অপাৰেশ্যন অভাৰ ছমাহৰ পৰা বস্তা ৰেডি চলো ঘৰ ইউনো তো সেইটো মোৰ লাগে আৰু মই যে ভাবোঁ পুলিচৰ মাহে মাহে বাকী চব বুঢ়া মানে গা এইটো নকম বাট কি হয় কি যিমান চেঞ্জ হ'লে কি এটা নতুন ডাইনামিজম আহে এজন নতুন মানুহ আহিলে কি হয় কি আকৌ ফ্ৰেছ ফ্ৰেছনেছ আহি যায় আৰু স্পীডটো বাঢ়ি যায় ইউনো তো আটলিষ্ট ছমাহত যেতিয়া স্পীডটো কম যায় ফিৰ চেঞ্জ ফিৰ স্পীড বাঢ়ি যায় তো মোৰ এই ষ্টাইলটো ভাল লাগে কি যেতিয়া মোৰো ভাল লাগে ছমাহৰ পিছত চেঞ্জ আকৌ জোশ আগেন আপ ইউনো কিয়কি লাহে লাহে আপুনি বেছি টাইম থাকিলে কি কহিঁ পে এক চিজ জ্যাদা ৰহি জানে না সৰ যাতা হে ইউনো পচি যায় তো মোৰ কাৰণে কৈছোঁ ইউনো মই সৰ যাওঁ মই জ্যাদা ৰাখিলে মই এটা ইউনো স্লাম্প হৈ যায় মোৰ লাইফত তো আই ৱান্ট কি এভৰি ছিক্স মান্থছ আই শুড লাইক কিপ গেটিং নিউ এছাইনমেণ্টছ আৰু বেছি টাইম দিব নালাগে ইমান সৰু লাইফ আছে তাৰ ভিতৰত যিমান কাম কৰিব পাৰোঁ যিমান ভেৰাইটিত ইউনো কাম আমি কৰিব পাৰোঁ টাস্ক কমপ্লিট কৰিব পাৰোঁ যিমান লাইফ টাচ কৰিব পাৰোঁ দেটছ দ্য এচিভমেণ্ট অফ দিছ কিন্তু এইটো খুব প্ৰেক্টিকেল নহ'ব নেকি যদি ছয়মাহেই লাগিল হ'লে অসমত ছয়মাহৰ ভিতৰত ক্ৰাইম ফ্ৰী হৈ গ'ল হ'লে ক্ৰিমিনেল ফ্ৰী হৈ গ'ল হ'লে নাই ক্ৰাইমছ নাথাকিল হ'লে মই সেইটো কি হয় কি এইটো যিমান যেতিয়া এবাৰ কোনো কৰিছে হয় না ইট নিডছ আ পাৰ্চনেট বাৰ বাৰ ৰিপিট কৰিব লাগে এই চাৰ্কেলটো ৰিপিট থাকিব লাগে ক্ৰাইমটো যিমান দিন মানুহ আছে ক্ৰাইম ন খতম হ'ব আপুনি কণ্ট্ৰলত ৰাখিব লাগে ইউ নো ইউ কেন অনলি কণ্ট্ৰল ইউ কেন ফিনিশ ক্ৰাইম চ' দেটছ ৱাই আই বিলিভ কি এভৰি ছিক্স মান্থছত কি হয় কি ছিষ্টেমটো ৰিনিউ হৈ যায় ছিষ্টেমটো আগ বিগৰটো বাঢ়ি যায় মোৰ সেইটো পাৰ্চনেল লেভেলত কৈছোঁ এজ এ পাৰ্চন মোক যদি আপুনি কয় কাম দিয়াত মই কওঁ মোক এভৰি ছিক্স মান্থছ চেঞ্জ কৰি দিওঁ অ'কে আই আই লাইক ডুইং লাইক দেট মই মই এইটো বেয়া পোৱা নাই কেতিয়াও মইতো ভাল পাইছোঁ কি হয়তো মোক ইমান ইউনো কাবিল চমজে কি মোক বাৰ বাৰ আলগ আলগ এছাইনমেণ্ট দিয়া গে না তো কাবিলিয়ত হে তবি দিয়া গে তো মই এইটো আই টেক ইট ৰিয়েলি আই টেক ইট ভেৰি পজিটিভলি কিন্তু এইটো নালাগে নে যে আপুনি আই পি এছ এৰি গুচি যাব মণিপুৰৰ প্ৰতি কিছু ইনজাষ্টিচ কৰা হ'ব নাই আৰে মই বহুত সৰু মণিপুৰ এছ আই টি ইজ এ বিগ থিং আই এম জাষ্ট ওৱান অফ দ্য স্মল এছ পিজ মোৰ নিচিনা মানুহ থাকিলে নহ'লে একো নহয় আই এম নট লাইক হেডিং দ্য এছ আই টি অৰ চামথিং নাই ইয়ে ক'ত ক'ত উৰাই দিছিলে এনেকুৱা মানে আননেচেচেৰী বাঢ়া কৰকে আই এম নট আই হেভ ন' বিগ ৰোল ইন দেয়াৰ আই এম জাষ্ট লাইক ওৱান স্মল ইউ ন' পেটি অফিচাৰ ইন দ্য হোল বিগ ছিষ্টেম চ' কিমানটা এছ পি আছে তাত গৈ চাওঁ আপুনি কিমান এছ পি কিমান এডিশ্যনেল এছ পি ডি এছ পি চাব ইনস্পেক্টৰ্ছ আছে আই এম জাষ্ট এ স্মল পাৰ্ট তো নাথিং বিগ অন মাই পাৰ্ট ফৰ দেট না কিন্তু এইটো কথাও কোৱা হয় যে আপোনাক ইমান বেছি ট্ৰান্সফাৰ্ছ দিছে বা ইমান বেছি আপোনাৰ ৰিলোকেশ্যনছ হৈছে আপুনি খুব ফ্ৰাষ্ট্ৰেটেড হৈ গৈছে যেন সেইকাৰণে চাৰ্ভিচ এৰি গৈছে ছাৰ মেৰে দেখ কে লাগতা মই ফ্ৰাষ্ট্ৰেটেড হওঁ নেকি লেকিন এছা এক পাৰ্চেপশ্যন ভি হে পাৰ্চেপশ্যন হে নেৰেটিভছ হে কোনোজন মানুহ হয় যিটো কয় মইতো মই দেখি মই যেতিয়া জইন কৰিলোঁ না আই পি এছ আই ৱাজ পুট ইন জাংগলছ মাই হেড লিভড লাইক ইউনো ফাৰ্ষ্ট ফাইভ ইয়াৰ্ছ অফ মাই লাইফ ইন জাংগল তো মোৰ ৰোজ নতুন দিন হয় ইন মেঘালয় চ' কাউণ্টাৰ ইনচাৰ্জেঞ্চি অপাৰেশ্যনছত আছিলোঁ ৰোজ নতুন দিন হয় ৰোজ তো মোৰতো ৰোজ তাতো এনেকুৱা হৈছে তিনিমাহ চাৰিমাহ পাঁচমাহ ছমাহত ট্ৰান্সফাৰ হৈছে বাট মোক ফৰক নপৰে কিয়কি মই জাংগলত আছোঁ
মোৰ ৰিলোকেশ্যন নহয়, মই ট্ৰান্সফাৰ কাগজত হৈ থাকে, এনে য'ত লাগে লগাই দিয়ে, ঠিক আছে মই জংগলমে পঢ়াওঁ, তো সেইসব তো আই হ্যাভ বিন ইউজ টু দ্যাট এন্ড আই ইন ফ্যাক্ট লাইক ডুইং লাইক দ্যাট। কিন্তু আপনি এটা যথেষ্ট ইয়াং, আসলে আপনার বয়স বেশি হয় নাই, 34 জজ্বাটো হয় না, এইটো এজ লৈ নহয়, কথাটো কোৱাটো কিমান ভাল হ'ব ন মই জানো, ইউ সি আৱাৰ অনাৰেবল চিফ মিনিষ্টাৰ স্যাৰ, ইউ সি আৱাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰ স্যাৰ, আপোনাৰ মনত হয় এজ হেজ এনিথিং টু ডু উইথ দিয়াৰ জজ্বা, নাথিং এট অল, ইউ নো এজ ইজ নাথিং, দে ৱৰ্ক লাইক চে 16-17 ইয়াৰ্ছত যিমান ল'ৰাৰ এটা জোশ থাকে, ইমান জোশ থাকে, কিন্তু তেনেকুৱা এনাৰ্জি সকলোৰে নাথাকে, মই নাভাবোঁ যে সকলো আই পি এছ হ'ল বুলিয়ে বা সকলো পলিটিচিয়ান হ'ল বুলি, হয়তো মোৰ অলপ দি দিছে ভগৱান, অলপ দিছে এনাৰ্জি, সেইকাৰণে আছোঁ মই এনেকুৱা অলপ, ইউ নো সবিট ডিফাৰেণ্ট। কথা পাতি থাকিম, আমি পুলিচিং তেখেতৰ অভিজ্ঞতাৰ বিষয়ে কেইবাটাও কথা পাতিবলগীয়া আছে, আৰু ইউ পি এছ চি এটা গুৰুত্বপূৰ্ণ বিষয়, আমাৰ বিহাৰত এটা কথা প্ৰশংসা কৰিব লাগিব, বিহাৰ আই পি এছ আই এ এছৰ ৰাজ্য, বিহাৰত ছুপাৰ 30 আজি সমগ্ৰ দেশতে যি প্ৰতিষ্ঠান গঢ়ি তুলিছে, বিহাৰৰ যি পাটনাৰ কোচিং আজি অসমৰ পৰা ল'ৰা ছোৱালীকৈ পাটনাত কোচিং কৰিবলগীয়া হৈছে, আজি গোটেই অসমতে যেতিয়া নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে বিভিন্ন চেণ্ট্ৰেল ছেক্টৰৰ এজেঞ্চি এপইণ্টমেণ্ট হয়, আমি দেখোঁ বিহাৰৰ পৰা আহিছে বুলি কৈ আমি প্ৰতিবাদো কৰোঁ আনকি, কিন্তু বিহাৰৰ ল'ৰা ছোৱালীয়ে পৰীক্ষা দি পায় আৰু কম্পিটিশ্যন কৰি পায়, আমাৰ ল'ৰা ছোৱালীয়ে নাপায়, আমি কথা পাতিম, কিন্তু তাৰ আগতে এটা সম্পৰ্ক। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ একশন টেচাৰ এৰৈ 7 কিলোমিটাৰ শোভাযাত্ৰা কৰে এই সকল লোকে। শোভাযাত্ৰাৰ পাছতে প্ৰাণ প্ৰতিষ্ঠাৰে সংগতি ৰাখি অনুষ্ঠিত কৰা হয় ভিন্ন কাৰ্যসূচী। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। শ্ৰীৰাম আহিছে, 22 জানুৱাৰী সমগ্ৰ দেশৰ বাবে হ'ব ৰাম দিৱালী, January 22 ৰাম দিৱালী হৈগৈ পুৰে ভাৰতবৰ্ষ কে লিয়ে আগে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানৰ সাক্ষী হৈ গলে উদ্যোগপতি তথা ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ মুকেশ আম্বানীয়ে। আজ হম সবি জয় শ্রী রাম পধার রহে হ্যাঁ, January 22 রাম দিওয়ালি হয়েগি পুরে ভারতবর্ষ কে লিয়ে আগে। এতিয়া রামময় অযোধ্যা, রামময় সমগ্র দেশ। সোমবারে রাম মন্দিরর প্রাণ প্রতিষ্ঠার মহেন্দ্র ক্ষণর সাক্ষী হল বহুজন। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানলৈ পত্নী পুত্ৰৰ সৈতে একেলগে ৰাম মন্দিৰলৈ প্ৰৱেশ কৰে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ মুকেশ আম্বানী। পত্নী তথা ৰিলায়েন্স ফাউণ্ডেশ্যনৰ প্ৰতিষ্ঠাপক তথা অধ্যক্ষ নীতা আম্বানীয়ে ক'লে, আজিৰ দিনটো ঐতিহাসিক দিন। মুকেশ আম্বানী, নীতা আম্বানীৰ লগতে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত উপস্থিত থাকে পুত্ৰ আকাশ আম্বানী, অনন্ত আম্বানী আৰু বোৱাৰী শ্লোক মেহতা। ইতিহাস কে পন্নো মে লিখা জায়েগা য়ে দিন অৰ হম বহুত হ্যাপী হে হম ইধৰ আয়ে, থ্যাংক ইউ। আম্বানী দম্পতীৰ জীয়াৰী ঈশা আম্বানী, জোঁৱাই আনন্দ পিৰামলো উপস্থিত থাকে প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত। ঈশা আম্বানীয়ে ক'লে, অতি পবিত্ৰ দিন, জয় শ্ৰীৰাম ধ্বনি দি মন্দিৰ প্ৰাংগণত প্ৰৱেশ কৰিলে আনন্দ পিৰামলে। উদ্যোগপতি দম্পতীটোৰ প্ৰৱেশৰ সময়ত দৰ্শকৰ শাৰীলৈ আদৰি আনিলে ছুপাৰষ্টাৰ ৰজনীকান্তে। বহুকেইগৰাকীমান নামী দামী তাৰকাৰ লগতে ভিন্ন ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিৰ সৈতে দৰ্শকৰ শাৰীৰ প্ৰথম শাৰীতে বহি প্ৰাণ প্ৰতিষ্ঠাৰ সাক্ষী হ'ল আম্বানী দম্পতী। আম্বানী দম্পতীৰ কাষতে দেখা গ'ল ক্ৰিকেটৰ ভগৱান শচীন তেণ্ডুলকাৰক। শ্ৰীৰাম জনমভূমি তীৰ্থক্ষেত্ৰ ন্যাসে বিভিন্ন ক্ষেত্ৰৰ 8000 গৰাকী বিশিষ্ট ব্যক্তিক ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানলৈ আমন্ত্ৰণ জনাইছিল।
राम मंदिर प्राण प्रतिष्ठा अनुष्ठान भाग लोर समानरलको विशिष्ट उद्योगपतिगर मुम्बईर 27 महलिया अट्टालिकाटो श्रीराम आलोक सज्जार सजा पड़ा तला। न्यूज डेस्क रिपोर्ट, न्यूज 18, अहम नॉर्थ ईस्ट। বটদ্রোয়া থানলৈ যোৱাত বাধা, নগাঁও চহৰত আবদ্ধ ৰাহুল গান্ধী। उन्होंने मुझे इनवाइट किया, मैं हाथ मैं वहाँ हाथ जोड़ने जा रहा हूँ। आपको तीन बजे हाथ जोड़ना चाहता हूँ। मैंने क्या गलती की है आप मुझे बताइए, मुझे बताइए मैंने गलती क्या बुलाइए। प्रशासन बाधा पाए हयबर गांव राजपथ प्रार्थना बहिल राहुल गांधी। কিন্তু বারম্বার বাধার পাছতো ধৈর্য নেহেরালে রাহুল গান্ধীয়ে। Rahul was invited there on the 11th, and then I think they've been pressurized, so now we're asking if Gaurav can go because he's the local MP. প্ৰাৰ্থনা চলি থাকোঁতে বিধায়িকা শিৱামণি বৰাৰ সৈতে পৰিস্থিতিৰ বুজ ল'বলৈ বটদ্ৰোৱা থান পালেগৈ সাংসদ গৌৰৱ গগৈ। জয়শ্ৰীৰাম ধ্বনিৰে গৌৰৱ গগৈৰ বটদ্ৰোৱা থান প্ৰৱেশতো বাধা দিয়াৰ চেষ্টা একাংশৰ। বিৰতি পেছত স্বাগতম জানাইছোঁ। মোৰ সৈতে আছে আনন্দ মিশ্ৰ ডাঙৰীয়া, আৰু আমি কথা পাতি আছোঁ এই যি বিদায়ী প্ৰাক্ষণত, বিদায়ৰ প্ৰাক্ষণত আই পি এছ এৰি স্বৰাজ্যলৈ যাব বিচাৰিছে আৰু জাতিৰ ৰাজ্যৰ সেৱা কৰিব বিচাৰিছে, এই বিষয়টো কথা পাতিছোঁ। কিন্তু মই এইটো কথা ক'ম যে অসমত আপোনাক যদি ইউনিফৰ্ম নাথাকে তেনেহ'লে ফিল্ম ষ্টাৰ, গ্লেমাৰাছ এজন ষ্টাৰ নিচিনা আপোনাৰ বিষয়ে তাত দুটা প্ৰশ্ন আহিব পাৰে। এটা হ'ল যে ল'ৰা ছোৱালীখিনি আপোনাক ভাল পায়, ইউথৰ সৈতে আপোনাৰ কানেক্ট ভাল, দ্বিতীয়টো হ'ব পাৰে যে আপুনিও শ্ব' অফ কৰি ভাল পায়, আপনি রিল সিলস বনায়, আপনার লগত সোশ্যাল মিডিয়া টিমস যায় রেকর্ড করে। না, হেতু কম, বা ফার্স্ট অফ অল একটু ক্লারিটি লইলো, জোনে জানে আই ডোন্ট হ্যাভ আ টিম। হ্যাঁ না, কুছ লোক মান লো ভগবান নে কিনো, কুছ কুছ লোক এসে বানাতে হ্যায় ইউ নো কি মোর আসে, মোর বচপন সে নে কো আসো, হেতু আহি ইয়াত আহি সোশ্যাল মিডিয়া, না মো স্কুলত গই সাইলো আই উইল বি ভিজিবল ইন দ্য হোল স্কুল, না ওয়ান বয় তো হয়তো দ্যাটস মাই ক্যারেক্টার, দ্যাটস মাই পার্সোনালিটি, হেতু কেনে কা চেঞ্জ করে দাম, শো অফ করা তো হয়তো পার্সোনালিটি হয়, ইউনো শো অফ কিয় কয়ে, জিন্দা হ্যায় তো ইসকো ঠিক সে জিতে হ্যায়, লেকিন ভিডিও রেকর্ড করে এডিট করে পোস্ট করে, তো আমি না করু, দের ইজ ওয়ান বয় ও তো মোক বহুত ইন্টারেস্ট লয়, হে মো কো কি তুম কিউ করতা হ্যায়, তো বলতা স্যার আই ফাইন্ড ইউ অ্যান ইন্টারেস্টিং সাবজেক্ট, ইউ নো এন্ড আই ডোন্ট মাইন্ড, হি ইজ রেকর্ডিং মাই ইউথ, হি ইজ রেকর্ডিং মাই এনার্জি, হি ইজ রেকর্ডিং মাই টাইমস, আই ডোন্ট মাইন্ড, কিউ কিউ মাইন্ড করু, মই যেতিয়া 60 ইয়ার্স হয়ে যাম হেটু সাইল ভাল না পাম, তো তো মে কিউ মেরা পার্সোনাল লাইফ নেই হ্যায়, আই অলসো লাইক ইট, বাট ইট ইজ নট দ্য পারপাস, ইউ হ্যাভ টু আন্ডারস্ট্যান্ড কি মই রিলর কারণে পুলিশিং নকরো, আমার সোশ্যাল মিডিয়া হেতু প্রশ্ন মই কৰিব বিচাৰিছো, তাৰ লগে লগে একদম সাপ্লিমেন্টারি কোয়েশ্চন, যে একে সময়তে আপোনাক এনকাউন্টার স্পেশালিস্ট বুলিও আপোনাৰ এটা পৰিচয় হৈ গৈছে, দ্যাটস হোৱাট আ পারসন যেটু লাইফ আ পার্সোনালিটি হ্যাজ, যদিও এনকাউন্টার কিছু কন্ট্রোভার্সিয়াল, মই সাপোর্ট নকৰো এটো, দ্যাটস আই অলসো ডোন্ট, মানু এনেকে কয় বাট আই ডু নট ক্লেম মাইসেলফ টু বি এনি এনকাউন্টার স্পেশালিস্ট অর এনিথিং, মোর কৈছো যেটু টাফেস্ট লাইফ এনকাউন্টার কইলো বাজো, দ্যাট ওয়াজ ইন মেঘালয়া, আসাম মে তো কিছু নেই, সব চিন্দি টাইপ কা বান্দা থা, এলোসে কল করতা হ্যায়, ইউ নো জনরাল জনরাল সাইজ, মোর এনকাউন্টার্স ওয়ার দেয়ার, ওয়ে আর ফিয়ার্স ফাইটিং, মই বারবার মানুষ মরা নাই আমার এনকাউন্টার, মই বাঁচিছো, ইউ হ্যাভ টু আন্ডারস্ট্যান্ড কি এনকাউন্টার দ্যাট ইজ এনকাউন্টার অ্যান্ড আই হ্যাভ ফেস দ্যাট পার্ট অফ লাইফ, তো ইনগারোহিলস এগেইনস্ট জিএনএলএ, ইয়া জিএনএলএ আলফা কম্বাইন আছিল, হ্যাঁ ইয়া উই হ্যাড ফট অ্যান্ড দ্য হোল টিম হ্যাজ ফট, মই তার লগত পুরা একদম দম লাগাই লড়িছো অ্যান্ড আই এম প্রাউড অফ দ্যাট টাইম, ইউ নো কি হিটু একটা পার্ট অফ মাই পুলিশিং লাইফ, আই এম প্রাউড অফ ইট, বিকজ ওয়ান অফিসার জি এনকাউন্টার বা এনেকুৱা ঠাইত নিজে আর্মস লৈ আগত যায়, আই এম অলওয়েজ দ্য ফার্স্ট ম্যান ওয়াকিং, আপনি পাব, মো সিপাহী গুলি লাগে যায় মানে ক্যা মুহ দিখাউঙ্গা, গুলি লাগনে সে মেরে কো লাগে, মেডেল লাগনে সে সিপাহী কো লাগে, দ্যাট হ্যাজ বিন মাই মাইন্ডসেট, দ্যাট হ্যাজ বিন মাই মোটো ইন ওয়াক, তো আই হ্যাভ নেভার আস্ক ফর এনি মেডেলস, আই হ্যাভ নেভার আস্ক ফর এনি কমেন্ডেশনস, আই হ্যাভ নেভার আস্ক ফর প্রেসিডেন্স, পাইছো বিকজ পিপল ওয়ার গুড, আই রিমেম্বার রাজীব মেহতা স্যার মো কইছো আপনাকে, ইউ নো দেওয়ার দেওয়ার 20s অফ এনকাউন্টার্স আই হ্যাড গন থ্রু, আই হ্যাড নট গট এনি মেডেল,
सो वन डे आवर एक्स डीजीपी सर आस्क्ड मी कि तेरे को ये मेडल क्यों नहीं मिला, मुझे क्या पता सर आप ही लोग देते हैं, देंगे तो मिल जाएगा, नहीं है तो नहीं. सो यू नो ही वॉज द पर्सन हु टुक दैट रिस्पॉन्सिबिलिटी टू इंश्योर कि दिस बॉय इज वॉकिंग हार्ड. लेट अस, मेरे को बोलेंगे अपना साइटेशन लेकर मैं नहीं करूंगा, नहीं चाहिए मेरे को. आई हैव नेवर एवर आस्क फॉर अ मेडल, नेवर एवर आस्क फॉर अ कमेंडेशन. अगर किसी को लगा कि काम किया दीजिए, लगता नहीं किया तो मत दीजिए, उससे कोई फर्क नहीं. मेरा जो जमीर है ना, हिटू ठीक ठाक ही बोला गया, मेरा मन में शांति होना चाहिए. मेडल तो दिखाने का है, जो अंदर का शांति है दैट इज मोर इम्पोर्टेंट. आई ऑलवेज वैल्यूड इट मोर देन अ मेडल. किन बैलेंस कने के करे, कहमे आपने इमान चुपार कफ टफ कफ एटा कमे एकदम पूरा रील्स बनाए एकदम नहीं. हिटू की होय कि एक्सट्रीम यूथफुलनेस नहीं, या दैट्स व्हाट लाइफ हैज टू बी बैलेंस्ड. यू सी जीवन जितु आसे दुटा पार्ट होबो लागे, यू नो परित्रणाय साधुनाम विनाशाय च दशताम. हे जे बैलेंस टू गीतार सारो तासे कि एटा लाइफ होते ने का से साधुना मीन्स अपना जो सॉफ्ट क्वालिटीज ऑफ लाइफ आसे हिटू लो अपना चर्चा करी थाकिबो लागे. यू हैव टू लिव योर लाइफ फुली, बट जी टू बेया पार्ट टू आसे लाइफर एटा होबो टफ पार्ट आसे हिटू एकदम योद्धा निसिना थाकिबो लागे, तात योद्धा निसिना लड़िबो लागे. सो आई हैव ऑलवेज ट्राई टू डू दैट एंड आई हैव अंडरस्टूड कि जे मो काम दिया होइसे, यू नो माई टास्क इज इम्पॉर्टेंट. बट हिटू है बस मोर एटा प्रॉब्लम आसे आई शुड बी मेरा कंसाइंस टू मानिबो लागे हे टास्क टू लो. मो कंसाइंस ना मानिले मो ना करिबो पारो, यू नो इट कैन बी लॉफुल अनलॉफुल मैं ना जानू, बट मोर कंसाइंस और कथा तो मैं सुनू. मेरा कंसाइंस बोलता नहीं करना है तो आप उससे नहीं करा सकते, यदि कंसाइंस कह के करना है तो मैं करूंगा, आप फिर मुझे रोक नहीं सकते. इन्हें को ऐटा हो जाए मैं कम कि अपनी भल हम, यू बिकम बेस्ट वर्सन अफ योर सेल्फ. मोर निचिना हम ना लगे, कक हम ना लगे, আপনি যি আছে আপনার পার্সোনালিটি যে গুণ আছে সেইটো লৈ আৰু চৰ্চা কৰক, যিটো অবগুণ আছে সেইটো লৈ অলপ কণ্ট্ৰল কৰক, সেইটো বেলেঞ্চ কৰি লাইফটো জিয়ক. আৰু অলৱেজ ৰিমেম্বৰ লাইফ ইজ নট ফৰ জাষ্ট ওৱান থিং. মই বাৰ বাৰ কওঁ আপুনি নকৰি কৰিবৰ কাৰণে থৰি পেদা হোৱা থা, এটা চাকৰি কৰি মৰি যাম নাই, এই জীৱনত সব কৰিব লব লাগে. ইয়াল বাৰ বাৰ জীৱন নহ'ব. আমি আগতে এটা জেগা ক'লোঁ কি নেক্সট জীৱনত কোনে জানো, মই ছিপকালি হ'কে পেদা হ'গে তো কেনেকৈ মই জিম, তেতিয়া কেনেকৈ গিটাৰ বজাম, কেনেকৈ ফ্লাইং কিক মাৰিম, কেনেকুৱা মই ইউনো দৌড়াম. তো এইসব এই জীৱনত কৰিব লাগে, ইউনো দিস ইজ ওৱান পাৰ্ট অফ মাই লাইফ. মাই টাস্ক, মাই জব, মাই প্ৰফেশ্যন ইজ ওৱান পাৰ্ট অফ মাই লাইফ, ইম্পৰ্টেণ্ট পাৰ্ট অফ মাই লাইফ, বাট ইজ আদাৰ পাৰ্ট অফ মাই লাইফ অলছো. সেইটো মোক জীৱ লাগে, সেইটোৰ কাৰণে মই বেলেগকে আৰু জিন্দা নহ'ম. আছো দেটছ ৱাই আই হেভ বিন লিভিং মাই লাইফ এণ্ড য'ত মোৰ মনত হ'ল এতিয়াও যে আমি এইটো এৰিছোঁ. আই থিংক আৰু পাৰ্ট আছে জীৱনৰ জীয়াটো, যিটো এই চাৰ্ভিছত থাকি নহ'ব, সেইকাৰণে মই এৰিছোঁ. আদাৰৱাইজ আই লাভ মাই ইউনিফৰ্ম, আই লাভ মাই চাৰ্ভিছ. অসমলৈ আকৌ আহিবনে? ডেফিনেটলি, আৰে কোন ছোড়তা হে, অসম ইজ দ্য প্লেচ য'ত মই অসম এৰি গৈছে. আপুনি নাই অসম এৰি যোৱা নাই, চাকৰি এৰি আপোনাৰ ডেষ্টিনিয়ে আপোনাক অসমৰ মানুহৰ কাৰণে ছাৰ্ভ কৰিবৰ কাৰণে আনি অসম পোৱাইছে? নাই নাই নাই, আমি এটা চাকৰি এৰিছোঁ, অসম এৰি যোৱা নাই. হেনা কেতিয়াও এৰি যোৱা নাই, অসম কেতিয়া এৰি দিব নোৱাৰোঁ, ইট ইজ ইম্পচিবল. যত দিল কা হতা দিল মে বস যাতা হে, আপ সোচি আপকে বচপন মে কিসি কো আপনে প্যার কিয়া হোগা, এৰিব পাৰিছে তাক মন দিয়া, তো ইসব ইয়ে বচপন কে প্যার জেসা চিজ হে আসাম মেরে লিয়ে. তো এটো মই বচপন কা প্যার কিউ কইছো, মোর জিটু সার্ভিস অর বচপন জিটু সাও হেটু এনে কো আছে জীবনত এটো উলাব নো. কিন্তু বিহারৰ প্ৰতি প্ৰেম বেছি, এটো বেছি কম নহয়, প্ৰেমটো বেলেগ হয়। যিটো আপোনাৰ ইউনো বাচ্চাৰ কাৰণে এটা প্ৰেম আছে, ৱাইফৰ কাৰণে এটা প্ৰেম আছে, মা দেউতাৰ কাৰণে এটা প্ৰেম আছে, ইটছ এ ডিফাৰেণ্ট. তো সেইটো কাৰো বেছি কম, আমি যদি কওক কৈ দিওঁ কোনটো বেছি কোনটো কম, আপুনি ক'ব নোৱাৰে. বিহাৰ অসমৰ ভিতৰত আপুনি বিহাৰ নীডছ মি মোৰ, মই কৈছোঁ অসমৰ ল'ৰা ছোৱালীৰ দম আছে, এতিয়াও আছে, যিটো লাচিতৰ বীৰ লাচিতৰ ল'ৰা হয় মই দেখিছোঁ ইয়াত, ইউ নো দে ৱৰ্ক ফৰ দ্য পিপল অফ আসাম. বিহাৰৰ মানুহ কৰি আছে, বাট তাত যেন বহুত এক মানে ওলাই গৈছে, ভাল ভাল সব এৰি গুচি গৈছে. তো দ্যাট আই ফিল বেড ফৰ দ্যাট. তো কিছু কো যাকে কৰিব পাৰে, আসাম নীডছ মি, বাট বিহাৰ নীডছ মি মোৰ. তো সেইকাৰণে মই কৈ আছোঁ. অসমৰ চিফ মিনিষ্টাৰক আপুনি এডমিনিষ্ট্ৰেটিভ হেড হিচাপে, অসমৰ ষ্টেট হেড হিচাপে কেনে পাইছে আপুনি? টেন আউট অফ টেন. কিন্তু অসমৰ চিফ মিনিষ্টাৰ অলপতে আপোনাক চিনি নাপাওঁ বুলি ক'লে ইণ্টাৰভিউ দেখি, সেইটো আকৌ মানে দিছ বিকামচ এ না, সকলো জানে কি হোৱাট ইট ইজ. তো ঠিক আছে, আর কেউ চিনি পাব মই কোন হো, সচ পুছিয়া মই কোন হো, হি ইজ টু বিগ. মানে আমি একজন আমাং 67,000 ফোর্স মই একজন মানুহ, তো ইটস কমপ্লিটলি ওকে. তো কোন এটো কথা দিস শুড নট বি ডিসকাসড অলসো. কিন্তু ইন্টারনালি ফোর্সটোর ভিতর কিছু অফিসারে জেলাসি হোক বা আনরিজনক হোক আপনার কিছু অসুবিধাত পেলাইছিল? ইউ আর ডিস্টার্বড অল নাই নাই, অসুবিধা মানে মই পিছত গম পাই যাও হেতু হয় মানে. কিন্তু কৰিছে নাই নাই, কুছ কুছ হয় যে এনেকা বেলেগ, মোস্টলি ইয়ার সিনিয়র নাই, এইটো না জানো সিনিয়র জুনিয়র কলিগস জি হয়, হ্যাঁ. তো আসে গম পাই যায় মানুষ, যেটা বেয়া লাগে, ইউ নো কি আর হামসে কে দেতে থাপ্পড় মার লেতে, কিয়া জরুরত হয় এসা করনে কা, ইউ নো. তো আই ফিল ব্যাড বিকজ কিয়া হ্যায় কইছে নাই, মেরে মন মে না কিয়া কিসি কে লিয়ে কোই বুরা নাই হোতা হ্যায়, হ্যাঁ.
एंड आई बिलीव कि नहीं मेरे देखिए कोई भी हो सकता है, मैं जूनियर भी कर सकता, कोई किसी को मैं ब्लेम नहीं करता हूँ, तो यदि किसी बेआ पाई से मेरे को बोल दो है ना, या हेल्प मी गेट आउट ऑफ दिस थिंग यू नो वट एवर, बट एज अ मैंने एक जन एक ही आम जो एटमोसफियर काम करो, तो आई बिलीव इट शुड बी वन यू नो एंड एक्सेप्ट अर्गेनिक ट्रुथफुलनेस, एजन मानु अर्गेनिकली डिफरेंट हम पारे, सकल मानु मोर निचिन हम ये जरूरी ना ना तो बेलेक् है, वी शुड रेसपेक्ट इंडिविजुअलिटी एंड यूनिकनेस अफ अ पर्सन, तो हिट जितना मैं क्या नपाले आई फील बैड अबाउट इट, नथिंग टू डू, मैं कुछ कर भी नहीं सकता हूँ यू नो, मेरे औकात से बाहर है कुछ कर पाना। युवा यूथ दे विल मिस यू, दे विल मिस यू, आई विल ऑल्सो मिस देम बिलीव मी, क्योंकि भल फैन फॉलोइंग ऐसे स्ट्रॉन्ग फैन फॉलोइंग नक मैं, एंड आई विल टेल ऑल द असम का जो हमारे युवा है, नेवर प्लीज डोंट कॉल योर सेल्फ माई फैन, आई एम नो बडी दैट यू नो यू शुड हैव फैन और समथिंग, आई एम लाइक योर एल्डर ब्रदर यू नो, मोक एट डांगर ककायदियों निचना लोक कि ककायदेव आम भल कम शिकाय तक तक भल पाऊँ, दैट्स इट, अमर निचिने बहुत मन थको इफ फैन मैन वर्ड बोलने से ना मुझको भी थोड़ा सा प्रेसर लगने लगता है यू नो, मैं निजे प्रेसर आई जाओ, तो हिटू कब नागे नागे, एंड आपुनी निजर यू नो यू शुड नेवर बिकम अ फैन अफ एनी वन, यू शुड बिकम एन आइडियल इन योर सेल्फ, अपनी निजे एट निजर कारण इन्सपिरेशन हो उठ लगे, यू डोंट नीड टू टेक इन्सपिरेशन फ्रम आउटसाइड, बाहर इन्सपिरेशन तो किमान घंटा थको, एक घंटा दुघंटा तीन घंटा, भर इन्सपिरेशन तो अपना चल जाए, बिलीव मी आई एम टेलिंग यू आई एम नेवर एवर एफेक्टेड बाय कि मोर फैन आसे, कि मानु मोक भल पाई आसे, कि मोक लाइक कर कमेंट कर, आई रिस्पेक्ट दैट यू नो फिलिंग मैं रिस्पेक्ट करूँ, बट हिटू मोर ड्राइविंग फोर्स ना कि हिटर कारण मैं बेसि बेसि करो, मैं जो भल पाओ करूँ, ना भल पाले नक, आपनी कले कि सर हिटू गिटार बजाय मोक दियो मैं लाइक करम कमेंट, जीवन में नबजाम मैं पब्लिक गिटार बजा मैं बहुत शर्माता हूँ, मैं निजर कारण बजाओ के आई शेयर फॉर फ्रेंड्स एंड फैमिली, तो अपना लोग तो जाए तो दैट इज इट, तो डोंट हैव टू बी माई फैन हाँ, तो अपनी एक ना बेहन पा प्लीज मोर को कथा, एंड द ओनली थिंग इज व्हेनेवर यू कम टू मी एज एन एल्डर ब्रदर, मैं बिहारो थकूँ थकूँ जो थकूँ दिस एज एन एल्डर ब्रदर, आई विल ऑलवेज ट्राई टू रिटर्न बैक द लव एंड रिस्पेक्ट जी आम पाई अपना कारण आम यूथ जेनेरेशन कारण मैं जिमान पार बहुत बार है अपना माध्यम कह दी आसो कि फोन कर मोक मेसेज कर हाँ मोर मोर देन 4,500 मेसेजेस पेंडिंग आसे मोर मैं देख नो, तो आई एम नॉट इग्नोरिंग एनी वन प्लीज डोंट थिंक लाइक दैट हिटू ना भाव आम इन कमेंट करो सर रिप्लाई नदे हाँ बिकज मैं चाह नो मैं नहीं देखता मोर लगे सोशल मीडिया बिलीव मी मैं तीन चार दिन एक दिन सोशल मीडिया खुली मैं सोशल मीडिया नाचाऊँ तो मैं एटा दूटा एट लरा आसे जैक दीदीसो भाई तो जिंदा राखी मोर प्रोफाइल तो इमानटू काम करे मैं के गाड़ी गई आसो खुल लोम रियक्टो करूँ अलग के कमेंटो कर दूँ रिप्लाईओ कर दूँ तो प्लीज डोंट थिंक कि मोर माथा कब उठी गई से यू नट एट वेरी हम्बल पर्सन मैं जानू मोर औकात कि आसे एक दिन हिरो एक दिन जीरो हो जा पारे सो प्लीज डोंट टेक मी रंग एंड डोंट बिकम माई फैन बी योर ओन इंस्पिरेशन प्लीज थैंक यू फॉर योर टाइम इमान समय दिवस धन्यवाद जानसो शुभेच्छा जानसो बेस्ट अफ लाक फॉर योर फ्यूचर हेड एंड आको लग पाम निश्चय और अचानक मर्णिंग स्टील।